The Northeast Summit, Northeast Unbound, আগবঢ়াইছে supported by Oil India Limited, Northeastern Development Finance Corporation Limited, Netfee, Sigma's Everyday Spices, Bugali Jolpan, SPM IAS Academy, Wardrobe Courtesy, Corby's Papillon, Event Partner, MKR Events, Print Partner, Bookbell, Venue Partner, Hotel Palacio. Initiated by Prothom Khobor 24/7. Ladies and gentlemen, we have arrived to the most awaited part of the day. The Northeast Summit presented by Prothom Khobor 24/7, Northeast Unbound. A conclave on making Assam one of the top 5 states of India in the roadmap of Viksit Bharat. A visionary platform that brings together policymakers, industry leaders, academicians and youth to shape Assom's future in the national development narratives. Today, we are joined by a bench of intellectuals. Ladies and gentlemen, please welcome on stage the moderator of the panel board discussion, Shri Pranoy Bordoloi, Editor-in-Chief, Prothom Khobor 24/7. We welcome our moderator, Shri Pranoy Bordoloi, Editor-in-Chief. Ladies and gentlemen, please welcome on stage Shri Povitra Margherita, Honorable Member of Parliament, Rajya Sabha, and the respected Minister of State for External Affairs and Textiles, Government of India. Shri Povitra Margherita has carved a remarkable path as a youth leader, cultural ambassador, and public representative. As a parliamentarian, he has been a strong voice for the youth of Northeast, working towards regional integration, youth empowerment, and development through connectivity, trade, and education. আৰু টেপ ৰেকৰ্ডাৰত অডিঅ' কেছেট শুনাৰ সেই সময়ছোৱাতে এটা মোহনীয় কণ্ঠই আমাক সকলোকে সন্মোহিত কৰিছিল অসমক, যিটো নেপথ্য কণ্ঠৰ নাম হৈছে পবিত্ৰ মাৰ্ঘেৰিটা। আৰু এতিয়া পবিত্ৰ মাৰ্ঘেৰিটা অসমৰ সাংস্কৃতিক আৰু ৰাজনৈতিক জগতৰ এটি চিনাকি মুখ। পবিত্ৰ মাৰ্ঘেৰিটা অসমীয়া সাংস্কৃতিক আৰু ৰাজনৈতিক জগতৰ এটি চিনাকি মুখ। ৰাজনীতিৰ উপৰিও পবিত্ৰ মাৰ্ঘেৰিটাৰ এক চিনাকি আছে এগৰাকী সাংস্কৃতিক কৰ্মী হিচাপেও। টেপ ৰেকৰ্ডাৰত অডিঅ' কেছেট শুনাৰ সময়ছোৱাতে এটা মোহনীয় কণ্ঠই সন্মোহিত কৰিছিল অসমক, যিটো নেপথ্য কণ্ঠৰ নাম পবিত্ৰ মাৰ্ঘেৰিটা। মোদী চৰকাৰৰ তৃতীয় কাৰ্যকালৰ বিদেশ ৰাজ্যমন্ত্ৰীৰূপে শপত লৈছে পবিত্ৰ মাৰ্ঘেৰিটাই। পবিত্ৰ মাৰ্ঘেৰিটা বুলি ক'লে প্ৰতিগৰাকী অসমীয়াৰ প্ৰথমে মনলৈ আহে জোনবাইৰ কথা। এসময়ৰ অসমীয়া হিট এলবাম জোনবাইৰ আঁৰৰ ব্যক্তিগৰাকী আছিল পবিত্ৰ মাৰ্ঘেৰিটা। কেৱল এয়াই নহয়, পবিত্ৰ মাৰ্ঘেৰিটাই কেইবাখনো অসমীয়া ছুপাৰহিট চিনেমাত অভিনয় কৰিছিল। অসমৰ সাংস্কৃতিক জগতত বহু অৱদান আগবঢ়াই গৈছে পবিত্ৰ মাৰ্ঘেৰিটাই। জনপ্ৰিয় মাহেকীয়া আলোচনী মায়াৰ লগতে সাৰেগামাৰ প্ৰতিষ্ঠাপক সম্পাদক আছিল পবিত্ৰ মাৰ্ঘেৰিটা। 2014 চনত ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰে পবিত্ৰ মাৰ্ঘেৰিটাই। ৰাজ্যিক বিজেপিৰ ছ'চিয়েল মিডিয়া কোষৰ প্ৰভাৰীৰ দৰে দায়িত্ব সুচাৰুৰূপে পালন কৰি গৈছিল পবিত্ৰ মাৰ্ঘেৰিটাই। কেৱল এয়াই নহয়, বিজেপিৰ নিৰ্বাচনী গীত আকৌ এবাৰ মোদী চৰকাৰৰ আঁৰৰ ব্যক্তিগৰাকীও আছিল পবিত্ৰ মাৰ্ঘেৰিটা। ৰাজ্যসভাৰ সাংসদ হোৱাৰ লগতে মুখ্যমন্ত্ৰী ৰাজনৈতিক উপদেষ্টা হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে পবিত্ৰ মাৰ্ঘেৰিটাই। অসমৰ বিজেপিৰ ৰণনীতি প্ৰস্তুত কৰা অন্যতম কৰ্ণধাৰ আছিল পবিত্ৰ মাৰ্ঘেৰিটা। যোৱা 9 জুনত পবিত্ৰ মাৰ্ঘেৰিটাই মোদী চৰকাৰত বৈদেশিক পৰিক্ৰমা আৰু বস্ত্ৰ শিল্প বিভাগৰ ৰাজ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে। আজিৰ দ্য নৰ্থ ইষ্ট ছামিটলৈ প্ৰথম খবৰৰ পৰিয়ালৰ পৰা আদৰণি জনাইছোঁ পবিত্ৰ মাৰ্ঘেৰিটাক। আৰু আলোচনা সত্ৰৰ আন এগৰাকী আজিৰ বিশেষ অতিথি প্ৰাক্তন IAS MGV ভানু। তেখেতক মঞ্চলৈ আমন্ত্ৰণ জনোৱাৰ পূৰ্বে তেখেতক লৈ প্ৰস্তুত কৰা এক বিশেষ অডিঅ' ভিজুৱেল আমি প্ৰথমে আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ। অসমৰ প্ৰশাসনিক ক্ষেত্ৰৰ এটা ফৰিং ফুটা নাম আছিল MGV ভানু। অসম চৰকাৰৰ অতিৰিক্ত মুখ্য সচিবৰূপে অৱসৰ লোৱাৰ পিছত MGV ভানুৱে ৰাজনৈতিক জীৱনত প্ৰৱেশ কৰিছিল। 1985 চনত ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়াৰূপে যোগ দিয়াৰ পিছত বিভিন্ন চৰকাৰী পদবীত দক্ষতাৰে কৰ্তব্য সম্পাদন কৰিছিল তেওঁ।
অসম চৰকাৰৰ লগতে অন্ধ্ৰপ্ৰদেশ চৰকাৰতো সেৱা আগবঢ়াইছিল MGVK ভানুৱে কৰ্মজীৱনত তেওঁ ভাৰতীয় চাহ বৰ্ডৰ অধ্যক্ষ হিচাপেও সেৱা আগবঢ়াইছিল অৱসৰৰ পিছত তেওঁ কংগ্ৰেছ দলত যোগদান কৰে আৰু 2014 চনত তেজপুৰ লোকসভা সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি পৰাজিত হৈছিল পিছত তেওঁ ব্যক্তিগত কাৰণত কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছিল MGVK ভানুৰ জন্মস্থান অন্ধ্ৰপ্ৰদেশত যদিও কৰ্মক্ষেত্ৰ অসমক নিজৰ দ্বিতীয়খন ঘৰ বুলিয়েই বিবেচনা কৰি ইয়াতেই বিভিন্ন সমাজ কল্যাণমূলক কামত তেওঁ ব্ৰতী হৈ আছে আৰু এই মুহূৰ্তত আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ আজি আলোচনা সত্ৰৰ অতিথি প্ৰাক্তন IAS MGVK ভানু তেখেতক আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু এই মুহূৰ্তত আমি আমাৰ এই আজিৰ বিশেষ আলোচনা সত্ৰৰ আন এগৰাকী অতিথি আমাৰ মাজত উপস্থিত আছে কৈছাৰ জামিল হিলালী আমাৰ আজি আলোচনা সত্ৰৰ আন এগৰাকী বিশেষ অতিথি IAS কৈছাৰ জামিল হিলালী তেওঁ মঞ্চলৈ আমন্ত্ৰণ জনোৱাৰ পূৰ্বে আগবঢ়াইছোঁ তেখেতক লৈ প্ৰস্তুত কৰা এক বিশেষ অডিঅ' ভিজুৱেল ৰাজ্য চৰকাৰৰ এগৰাকী দক্ষ IAS বিষয়া হিচাপে সুনাম আছে কৈছাৰ জামিল হিলালীৰ কেইবাটাও বিভাগৰ সচিবৰ দায়িত্বত আছে তেওঁ অসমত ৰাষ্ট্ৰীয় ক্ৰীড়া খেলো ইণ্ডিয়াৰ ইউথ গেমছ ISL IPL আদি বৃহৎ পৰিসৰৰ কেইবাটাও ক্ৰীড়া অনুষ্ঠানৰ আয়োজন আৰু ৰাজ্যখনৰ ক্ৰীড়া আন্তঃগাঁথনিৰ উন্নয়নৰ সৈতে জড়িত আছে কৈছাৰ জামিল হিলালী ৰাজনীতি বিজ্ঞানৰ MPhil ডিগ্ৰীধাৰী কৈছাৰ জামিল হিলালী 1992 চনত অসম অসামৰিক সেৱাত যোগদানৰ পূৰ্বে হিলালীয়ে ইৰানিয়ান নিউজ এজেন্সিত কাম কৰিছিল তেওঁ 3 দশকজোৰা কেৰিয়াৰত অসম পৰ্যটন উন্নয়ন নিগম অসম ক্ষুদ্ৰ উদ্যোগ উন্নয়ন নিগম আদিৰ লগতে মুখ্য সচিবৰ ষ্টাফ অফিচাৰ হিচাপেও দীৰ্ঘদিন কাম কৰিছিল IIM কলকাতা নেশ্যনেল ইনষ্টিটিউট অৱ পাব্লিক পলিচি আদিত প্ৰশিক্ষিত হিলালীয়ে GMDৰ মুখ্য কাৰ্যবাহী বিষয়া হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল বৰ্তমান সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ লগতে ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ বিশেষ সচিব হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে তেওঁ ভুৱা জাতিৰ প্ৰমাণপত্ৰৰ তদন্তৰ বাবে ৰাজ্যিক পৰ্যায়ৰ তদন্ত সমিতিৰ পদমৰ্যাদাৰো অধ্যক্ষ বৃহৎ পৰিসৰৰ ক্ৰীড়া অনুষ্ঠানৰ আয়োজন আৰু ৰাজ্যখনৰ ক্ৰীড়া আন্তঃগাঁথনিৰ উন্নয়নৰ বিভিন্ন দিশৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে কৈছাৰ জামিল হিলালী সকলোকে অনুৰোধ জনাইছোঁ এটি হাত চাপৰি তেখেতক আদৰণি জনাবৰ বাবে মঞ্চলৈ আৰু তেখেতক আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ আজিৰ এই আলোচনা সত্ৰৰ আন এগৰাকী বিশেষ অতিথি আৰু তেখেত হৈছে সম্পাদকীয় প্ৰমুখ BBCৰ শচীন গগৈ ডাঙৰীয়াক মঞ্চলৈ আমন্ত্ৰণ জনোৱাৰ পূৰ্বে আমি তেখেতক লৈ বিশেষভাৱে প্ৰস্তুত কৰা এক অডিঅ' ভিজুৱেল এই মুহূৰ্তত আপোনালোকক দেখুৱাব বিচাৰিছোঁ বিশ্বৰ অগ্ৰণী সংবাদ প্ৰতিষ্ঠান ব্ৰিটিছ ব্ৰডকাষ্টিং কৰ্পোৰেশ্যন চমুকৈ BBCত গুৰুত্বপূৰ্ণ পদবীত কাৰ্যনিৰ্বাহ কৰি আছে অসমৰ সুযোগ্য সন্তান শচীন গগৈয়ে বৰ্তমান BBCৰ এজন সম্পাদকীয় প্ৰমুখ অৰ্থাৎ এডিটৰিয়েল লিড পদত কৰ্তব্যৰত গগৈয়ে এছিয়া পেচিফিক ৰিজন বিশেষকৈ ভাৰত পাকিস্তান চীন জাপান কোৰিয়া আদি দেশৰ অৰ্থনৈতিক ৰাজনৈতিক সামৰিক আৰ্থ সামাজিক বিষয়বোৰৰ ওপৰত সংবাদ পৰিৱেশন কৰাৰ দায়িত্বত আছে আন্তঃৰাষ্ট্ৰীয় সংবাদ প্ৰতিষ্ঠান BBC নিউজৰ টিভি আৰু ৰেডিঅ' প্লেটফৰ্মত বিশ্লেষণাত্মক পৰ্যালোচনা আগবঢ়াই অহাৰ লগতে লিখা মেলাও কৰি আহিছে শচীন গগৈয়ে মেজেংগা উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু তাৰ পিছত নামতিৰ শ্বহীদ পিয়লি ফুকন মহাবিদ্যালয়ত অসমীয়া মাধ্যমতে শিক্ষা গ্ৰহণ কৰিছিল পৰৱৰ্তী সময়ত কটন কলেজৰ পৰা স্নাতক আৰু পিছত তেওঁ তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা মাছ কমিউনিকেশ্যন এণ্ড জাৰ্নেলিজিমত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল কৰ্মজীৱনত শচীন গগৈয়ে BBCত যোগদান কৰাৰ পূৰ্বে দেশৰ আগশাৰীৰ সংবাদ সংস্থা PTI UNI INS আদিৰ লগতে আমেৰিকান দূতাবাসত মিডিয়া স্পেচিয়েলিষ্ট ৰূপে প্ৰায় 13 বছৰ কাম কৰিছিল আৰু এই মুহূৰ্তত BBCৰ সম্পাদকীয় প্ৰমুখ শচীন গগৈৰ বাবে এটি জোৰে হাত চাপৰি হ'ব লাগে আৰু তেখেতক মঞ্চত আহি আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ আজিৰ আলোচনা সত্ৰ আৰম্ভ কৰাৰ পূৰ্বে আমাৰ আন এক বিশেষ কাৰ্যসূচী আছে আলোচনা সত্ৰৰ যিকেইগৰাকী আমাৰ আজিৰ বিশেষ অতিথি তেওঁলোকক এই মুহূৰ্তত আমি প্ৰথম খবৰৰ পৰিয়ালৰ তৰফৰ পৰা সম্বৰ্ধনা জ্ঞাপন কৰিব বিচাৰিছোঁ প্ৰথমেই সম্বৰ্ধনা জ্ঞাপন কৰিব বিচাৰিছোঁ প্ৰাক্তন IAS MGVK ভানু ডাঙৰীয়াক সম্বৰ্ধনা জনাব
প্ৰথম খবৰৰ সঞ্চালক অনুপ পোদ্দাৰ ডাঙৰীয়াই মই অনুপ পোদ্দাৰ ডাঙৰীয়াক অনুৰোধ জনাইছোঁ MGVK ফানু ডাঙৰীয়াক সম্বৰ্ধনা জ্ঞাপন কৰিবৰ বাবে আৰু এয়া আজি আলোচনা সত্ৰৰ আমাৰ এগৰাকী বিশেষ অতিথি MGVK ফানু ডাঙৰীয়া তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰা হ'ল আমি পৰৱৰ্তী সম্বৰ্ধনা অনুষ্ঠানলৈ আগবাঢ়িব বিচাৰিছোঁ সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ আন এগৰাকী বিশেষ অতিথি IAS কৌছাৰ জামিল হিলালী ডাঙৰীয়াক সম্বৰ্ধনা জ্ঞাপন কৰিব বিচাৰিছোঁ প্ৰথম খবৰৰ সঞ্চালক অভিজিত গোস্বামী ডাঙৰীয়াক মই অনুৰোধ জনাম সম্বৰ্ধনা জনাবৰ বাবে লগতে প্ৰথম খবৰৰ আন এগৰাকী সঞ্চালক পীয়ুষ আগৰৱালা ডাঙৰীয়াকো সহযোগিতা আগবঢ়াবলৈ অনুৰোধ জনাম দুইকে মই মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ আৰু সকলোকে অনুৰোধ জনাম এটি হাত চাপৰিয়ে সহযোগিতা আগবঢ়াবৰ বাবে পৰৱৰ্তী সম্বৰ্ধনা অনুষ্ঠানলৈ আগবাঢ়িব বিচাৰিছোঁ আজিৰ আলোচনা সত্ৰৰ আন এগৰাকী বিশেষ অতিথি BBCৰ সম্পাদকীয় প্ৰমুখ শচীন গগৈ ডাঙৰীয়াক সম্বৰ্ধনা জনাব প্ৰথম খবৰৰ অন্যতম সহযোগী প্ৰবাল কলিতা লগতে প্ৰথম খবৰৰ কাৰ্যবাহী সঞ্চালক দিগন্ত মাধৱ বৰা ডাঙৰীয়াকো অনুৰোধ জনাম এই সম্বৰ্ধনা অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ বাবে দুইকে মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ আৰু দিগন্ত মাধৱ বৰা ডাঙৰীয়া কাৰ্যবাহী সঞ্চালক প্ৰথম খবৰ আজিৰ আলোচনা সত্ৰৰ এগৰাকী বিশেষ অতিথি শচীন গগৈ ডাঙৰীয়াক এয়া সম্বৰ্ধনা জ্ঞাপন কৰিছে প্ৰথম খবৰ পৰিয়ালৰ তৰফৰ পৰা প্ৰবাল কলিতা আৰু লগতে কাৰ্যবাহী সঞ্চালক দিগন্ত মাধৱ বৰাই সকলোকে পুনৰবাৰ এটি হাত চাপৰিয়ে সহযোগিতা আগবঢ়াবলৈ অনুৰোধ জনাম আৰু সম্বৰ্ধনা অনুষ্ঠানত অংশগ্ৰহণ কৰা সকলোকে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰি আজি আমাৰ এই বিশেষ অনুষ্ঠানলৈ আমি আগবাঢ়িব বিচাৰিছোঁ আৰু এই মুহূৰ্তত পুনৰবাৰ আজিৰ এই আলোচনা সত্ৰৰ যি বিষয় আমি পুনৰবাৰ আপোনালোকক জনাব বিচাৰিছোঁ দেশৰ প্ৰথম শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত অসমক অন্তৰ্ভুক্ত কৰোৱা ৰোডমেপ কেনে হোৱা উচিত সেয়া হৈছে আজিৰ এই আলোচনা সত্ৰৰ বিষয়বস্তু আৰু এই বিশেষ কাৰ্যসূচীৰ যিহেতু আজি এই আলোচনা সত্ৰত আধৰিব প্ৰথম খবৰৰ এডিটৰ ইন চিফ প্ৰণয় বৰদলৈ ডাঙৰীয়াৰ গতিকে প্ৰথম খবৰ পৰিয়ালৰ তৰফৰ পৰা তেখেতকো সম্বৰ্ধনা জ্ঞাপন কৰিবৰ বাবে অনুৰোধ জনাম আৰু প্ৰথম খবৰৰ কাৰ্যবাহী সঞ্চালক দিগন্ত মাধৱ বৰা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ প্ৰণয় বৰদলৈ ডাঙৰীয়াক সম্বৰ্ধনা জ্ঞাপন কৰিবৰ বাবে Ladies and gentlemen, I now hand over the mic to our moderator of the conclave, Shri Pranoy Bordole, Editor-in-Chief, Pratham Khobor 24/7. A conclave on making a home, one of the top 5 states of India in the roadmap of Viksit Bharat. Ladies and gentlemen, I request everyone to kindly take their seats as we are about to begin the panel vote discussion. সকলোকে পুনৰবাৰ আমি অনুৰোধ জনাইছোঁ আজি আমাৰ বিশেষ আলোচনা চক্ৰত সহযোগিতা আগবঢ়াবৰ বাবে বিষয়বস্তু পুনৰবাৰ জনাব বিচাৰিছোঁ দেশৰ প্ৰথম শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত অসমক অন্তৰ্ভুক্ত কৰোৱা ৰোডমেপ কেনে হোৱা উচিত ধন্যবাদ ধন্যবাদ সকলোকে মই স্বাগতম জনাইছোঁ অলপ পলম হ'ল আমি অনুষ্ঠান আৰম্ভ কৰোঁতে সেইকাৰণে মই পুনতে সকলোৰে ওচৰত ক্ষমা প্ৰাৰ্থী আজি এই অনুষ্ঠানত অংশ ল'বলৈ আমাৰ মাজত আছে পবিত্ৰ মাৰ্ঘেৰিটা MGVK ভানু তাৰ লগত আছে কৌছাৰ জামিল হিলালী আৰু আছে শচীন গগৈ আটাইকেইজনৰ সৈতে দীৰ্ঘদিনৰ সম্পৰ্ক আছে তেওঁলোকে অসমৰ বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত হৈ আছে
আমি এই বিষয়লৈ আজি কথা পাতিম মই পুনতে আৰম্ভ কৰাৰ পূৰ্বে মই পবিত্ৰ মাৰ্ঘেৰিটাৰ ডাঙৰীয়াৰ ওচৰলৈকে প্ৰথমতে যাম মই যেহেতু অন্ধ্ৰৰ ভানু ডাঙৰীয়া ইয়াত আছে মই মাজতে আজিৰ পৰা প্ৰায় 10-12 বছৰ আগতে মটৰচাইকেল লৈ মই গৈছিলোঁ কন্যাকুমাৰী গুৱাহাটীৰ পৰা যেতিয়া মটৰচাইকেল লৈ কন্যাকুমাৰী গৈছিলোঁ তে যাওঁতে বাটত অন্ধ্ৰপ্ৰদেশৰ কিছুমান গাঁৱত সোমাইছিলোঁ বাইক লৈ গ'লে সুবিধা থাকে অন্ধ্ৰপ্ৰদেশ আৰু কেৰেলাৰ আৰু অন্ধ্ৰপ্ৰদেশ কেৰেলাৰ গাঁওসমূহ সেই 10-12 বছৰ আগতে যেতিয়া আমি সোমাইছিলোঁ গাঁওবিলাকৰ অৱস্থা দেখি আচৰিত হৈছিলোঁ আচৰিত এইকাৰণে হৈছিলোঁ যে প্ৰত্যেকখন গাঁৱৰ মানুহৰ অৱস্থা সচ্ছল ৰাস্তা ঘাট খুব সুন্দৰ যিখিনি আন্তঃগাঁথনি লাগে সভ্যতাৰ মাপকাঠিৰে সেই সকলো মাপকাঠিৰে এইবিলাক পৰিপূৰ্ণ গাঁও দেখিছোঁ যদি মই অন্য কিবা আছে মই নাজানো কিন্তু মই দেখাখিনি কৈছোঁ মই তাত ঠিক সেইদৰে মই আজিৰ পৰা 2016 চনত বেলজিয়ামৰ এখন গাঁও গৈছিলোঁ ভাৰ্চেলাৰ সেইখন গাঁৱত মোৰ এজনী ভতিজা ছোৱালী বিয়া হৈছে তাইত বেলজিয়ামৰ ল'ৰাৰ লগত তে মই তাত গৈ গাঁও আৰু চহৰৰ পাৰ্থক্য অনুভৱ কৰিব পৰা নাছিলোঁ তাত সকলো সা সুবিধা আছে সকলোখিনি তাত আন্তঃগাঁথনি সকলোখিনি সা সুবিধা আছে কিন্তু সেইবিলাক ঠাইৰ পৰা যেতিয়া অসমলৈ ভাৰতলৈ অহা হয় তেতিয়া আমি অনুভৱ কৰোঁ যে সভ্যতাৰ জখলাত ভাৰত ক'ৰবাত পিছ পৰি ৰ'ল তেনেকুৱা অনুভৱ হয় ইউৰোপৰ পৰা আহিলে বিশেষকৈ আৰু তাৰ পৰা যেতিয়া আপুনি অসমলৈ আহে গুৱাহাটীলৈ আহে তেতিয়া ভাৱ হয় যে আমি ক'ত ৰৈ গ'লোঁ এই যিডাল সভ্যতাৰ জখলা যিডাল উন্নয়নৰ প্ৰগতিৰ যিডাল চকৰি তাত আমি ক'ত ৰৈ গ'লোঁ ক'ত থাকি গ'লোঁ সেই অনুভৱ বাৰম্বাৰ হয় গতিকে এতিয়া শেহতীয়াভাৱে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা কৈছে যে দেশৰ শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত অসম অন্তৰ্ভুক্ত কৰাৰ লক্ষ্য তেওঁলোকে বান্ধি লৈছে কিন্তু যিবিলাক কাৰকে আমাৰ সভ্যতাৰ প্ৰগতি বিচাৰ কৰে সেই কাৰকবিলাক পৰ্যালোচনা কৰিলে খুব দুখ লাগে আমি ক'ত আছোঁ আচলতে যেনেকৈ UNDP ইউনাইটেড নেশ্যনছৰ ডেভেলপমেণ্ট প্ৰগ্ৰেম সেইটো সকলোৱে জানে UNDPৰ যিডাল আছে তেওঁলোকৰ গ্ৰাফ তেওঁলোকৰ যিটো আছে যে হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স HDI মতে আমাৰ বিশ্বৰ ভিতৰত ভাৰতৰ স্থান 130 নম্বৰত আৰু আমাৰ ভাৰতৰ 28খন ৰাজ্য 8খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত আমাৰ অসমৰ স্থান শুনিলে আপোনালোকে আচৰিত হ'ব 31 নম্বৰত আছে আৰু আমি এইটোৱে সান্তনা ল'ব পাৰোঁ যে মধ্যপ্ৰদেশ উত্তৰ প্ৰদেশ বিহাৰ আৰু ঝাৰখণ্ড আমাৰ পিছত আছে কিন্তু এইটো আচল প্ৰকৃত অৱস্থা হৈ আছে আপুনি যিবিলাক কওক যে এডুকেশ্যনৰ দিশেৰে কওক অন্যান্য দিশেৰে কওক আমি সকলোতে পিছ পৰি আছোঁ হয় চৰকাৰখনে চেষ্টা চলাইছে লক্ষ্য নিৰ্ধাৰণ কৰিছে সেয়া নিঃসন্দেহে প্ৰশংসনীয় পদক্ষেপ আমি কৰিব লাগিব আগুৱাব লাগিব বহুত পিছ পৰি আছোঁ গতিকে পবিত্ৰ মাৰ্ঘেৰিটা এতিয়া আমাৰ দেশৰ তেখেতে বিদেশ মন্ত্ৰালয় তেখেতে চম্ভালিছে এটা অত্যন্ত গুৰুত্বপূৰ্ণ দায়িত্বত আছে তেখেতেও বিদেশৰ বিভিন্ন প্ৰান্ত ঘূৰিছে গতিকে তেখেতৰ অনুভৱ মই জানিব বিচাৰিম যে মই যেতিয়া ব্ৰিটেইনৰ পৰা আহিছোঁ বা ক'ৰবাৰ পৰা আহিছোঁ যেতিয়া দিল্লীত সোমাইছোঁ দিল্লীৰ পৰা যেতিয়া অসমলৈ আহিছোঁ অসমৰ গাঁৱলৈ গৈছোঁ তেতিয়া অনুভৱ হয় আমি ক'ত ৰৈ গ'লোঁ পবিত্ৰ মাৰ্ঘেৰিটাৰ মনত সেই ভাৱ শূন্য হয় আৰু এই যিটো কথা কৈছোঁ যে একবিংশ শতিকাৰ এই সন্ধিক্ষণত আমি দেশৰ শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত অসম অন্তৰ্ভুক্ত হ'ব বুলি আমি বিচাৰি আছোঁ কিন্তু কেনেদৰে হ'ব তাৰ মাপকাঠি তাৰ মানচিত্ৰ কি মই আৰম্ভণিতে পবিত্ৰ মাৰ্ঘেৰিটাক অলপ সময় ক'বলৈ অনুৰোধ কৰিছোঁ সকলোকে মই এই বিষয়টোলৈ অলপ 4 মিনিটমান ক'বলৈ অনুৰোধ কৰিম তাৰপিছত মই বাকী অন্য বিষয়লৈ যাম মাৰ্ঘেৰিটা ডাঙৰীয়া ধন্যবাদ সন্মানীয় মুখ্য সম্পাদক প্ৰণয় বৰদলৈ ডাঙৰীয়াকে আদি কৰি মঞ্চত উপবিষ্ট অতিথিসকল আৰু এই অনুষ্ঠানত অংশগ্ৰহণ কৰা অতিথিসকলৰ লগতে সংবাদ মাধ্যম বিশেষকৈ প্ৰথম খবৰৰ প্ৰতিগৰাকী কাৰ্যকৰ্তা প্ৰথম কথা লক্ষ্য স্থিৰ থাকিবই লাগিব লক্ষ্যবিহীন যাত্ৰাৰ একো অৰ্থ নাই গতিকে যিদৰে নৰেন্দ্ৰ মোদীদেৱৰ নেতৃত্বত কেন্দ্ৰীয় চৰকাৰ তথা 1.4 বিলিয়ন ভাৰতীয়ই 2047 চনৰ ভিতৰতে নিজকে এখন বিকশিত উন্নত ৰাষ্ট্ৰ ডেভেলপড নেশ্যন হিচাপে কৰাৰ এক সংকল্পৰে আগবাঢ়িছে ঠিক একেদৰে আমাৰ দেশীয় প্ৰেক্ষাপটত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত চৰকাৰ প্ৰতিটো অংশীদাৰী সংস্থা আৰু অসমৰো 3.5 কোটি মানুহে বিকশিত অসম শীৰ্ষ 5 অসমৰ স্বপ্নৰে ব্যৱহাৰিকভাৱে কাম কৰিবলৈ আগবাঢ়িছে বিভিন্ন জানে যে আমাৰ ভাৰতীয় সভ্যতা হ'ল আটাইতকৈ এক সজীৱ আৰু সমুজ্জ্বল এক সভ্যতা এতিয়া
1200 শতিকাৰ পৰা যেতিয়া আমাক বিভিন্ন ৰাষ্ট্ৰৰ পৰা চুবুৰীয়া বা দূৰৰ বিভিন্ন লোকে আক্ৰমণ কৰি আমাক পদানত কৰিছিল পৰৱৰ্তী সময়ত আটাইতকৈ শক্তিশালী সভ্যতাও ব্ৰিটিছ ঔপনিৱেশিকতাবাদৰ অধীন হ'লোঁ গতিকে আমি পৃথিৱীৰ ভিতৰত অন্যতম এক শ্ৰেষ্ঠ ৰাষ্ট্ৰ আছিলোঁ আমি আটাইতকৈ প্ৰাচীন সভ্যতা কিন্তু তৎসত্ত্বেও 800 বছৰৰ বিভিন্ন ঘাত প্ৰতিঘাতৰ পিছত এতিয়া পুনৰ মূৰ তুলি বিশ্ববন্ধু বা বিশ্বগুৰু যিয়ে নকওক হ'বলৈ আমি আগবাঢ়িছোঁ গতিকে সেই যাত্ৰা সুনিশ্চিত আমি যাবই লাগিব আমি ভাবিবই লাগিব তদ্ৰূপ অসমৰ ক্ষেত্ৰতো প্ৰযোজ্য অসমে বেছি দূৰলৈ নগৈ মানৰ আক্ৰমণৰ পৰা ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ তথা পৰৱৰ্তী সময়ত আমাৰ ব্ৰিটিছসকলৰ শাসনত অধীনস্থ হোৱাৰলৈকে 50ৰ বৰ ভূমিকম্পৰ পৰা বিগত 4-5টা দশকত বিভিন্ন আন্দোলন সংগ্ৰাম ইত্যাদি বিদ্ৰোহ আদি দেখি আমি বহুবাৰ ক্ষতবিক্ষত হৈছোঁ আৰু গতিকে ব্যৱহাৰিকভাৱে আমি বহু ক্ষেত্ৰত কেতিয়াবা পিছ পৰি গৈছোঁ এইখিনি হ'ল চৰম সত্য কথা যাৰ পৰা আমি আঁতৰিব নোৱাৰোঁ গতিকে ঘাত প্ৰতিঘাতৰ পিছতো সপোন দেখিব লাগিব আৰু সপোন তথা লক্ষ্য স্থিৰ কৰি আগুৱাবই লাগিব আৰু সেইকাৰণে আমি নিজকে প্ৰথম 5খন উন্নত ৰাজ্য হিচাপে কল্পনা কৰোঁ আৰু সেই কল্পনা সাকাৰ ৰূপ লোৱাৰ পথত সি এতিয়া কল্পনা বা পৰিকল্পনাৰ ক্ষেত্ৰত হৈ থকা নাই ই এতিয়া ব্যৱহাৰিকভাৱে দ্য জাৰ্ণি হেজ বিগান অলৰেডি আমাৰ যাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে যাত্ৰা আৰম্ভ হৈছে বুলি এইকাৰণেই ক'ব লাগিব মই মাত্ৰ আৰু 1 মিনিট ক'ম দুটা কথা আছে যে আমাৰ এটা ধাৰণা হয় যে আমি আন্তঃগাঁথনি উন্নয়ন মানে এটা জাতি বা এখন দেশ বা এখন ৰাজ্যৰ উন্নয়ন হয় আন্তঃগাঁথনিটো হ'ল আটাইতকৈ অন্যতম এটা গুৰুত্বপূৰ্ণ স্তম্ভ কিন্তু আন্তঃগাঁথনিৰ উন্নয়নৰ লগতে শান্তি সমৃদ্ধি ভাষা সংস্কৃতি ইত্যাদি সমান্তৰাল বিকাশ হ'বই লাগিব গতিকে আমি সাধাৰণতে কিমান আমাৰ চেনিটেৰী আমাৰ কিমানটা অনাময় ক্ষেত্ৰত আমাৰ শৌচাগাৰ নিৰ্মাণ হৈছে কিমান মানুহ শিক্ষিত হৈছে ড্ৰপ আউট কিমান প্ৰসূতিৰ মৃত্যু হৈছে ইত্যাদি আমি সূচাংক আমি চাওঁ কিন্তু সমান্তৰালভাৱে চাব লাগিব যে অন্যান্য সাংস্কৃতিক দিশত সামাজিক দিশত আমি কিমান আগবাঢ়িছোঁ এতিয়া কথা বিকাশৰ কথা ক'লে নহ'ব তথ্যই ক'ব লাগিব এতিয়া আমি সূচাংক য'তেই নাথাকক কিয় প্ৰতিদিনে আজিৰ তাৰিখত 13 কিলোমিটাৰতকৈ অধিক পথ নিৰ্মাণ হৈছে যিটো আগতে হোৱা নাছিল 2-3 গুণ বৃদ্ধি হৈছে মই এই তথ্যখিনি কোৱাৰ অৰ্থ এইটোৱেই যে যাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে 13 কিলোমিটাৰ প্ৰতিদিনে এই মুহূৰ্তত আজি আমি সন্ধিয়ালৈকে 13 কিলোমিটাৰ পথ অসমত নিৰ্মাণ হ'ব আজিৰ দিনটোত এখন দলং সম্পূৰ্ণ হ'ব এইবিলাক সৰু কথা নহয় কাৰণ আমি প্ৰথমে কৈছোঁ যে শান্তি শৃংখলা এটা অন্যতম কাৰণ আছিল 11,000 মানুহ ইতিমধ্যেই মূল সুতিলৈ ঘূৰি আহিছে ৰাষ্ট্ৰদ্ৰোহ নহয় ৰাষ্ট্ৰ নিৰ্মাণত নিজকে সমৰ্পিত কৰিছে এই কথাষাৰ কিন্তু আমি সূচাংকত যদিও এইটো কথা কোৱা নহয় এই কথাষাৰ আহিব লাগিব বিগত এটা বছৰত পূৰ্বতে প্ৰতি সপ্তাহত আমি গড় হত্যাৰ কথা পাইছিলোঁ আজিৰ তাৰিখত গড় হত্যা শূন্য প্ৰায় উগ্ৰপন্থীৰ গুলীত বিগত বছৰটোত এজনো মানুহৰ মৃত্যু হোৱা নাই বিকাশ ৰাস্তা পদূলি দলং ইত্যাদি কথা আমি ক'ম লগতে এই কথাও ক'ব লাগিব যে অসমীয়া আজিৰ তাৰিখত মোৰ মাতৃভাষা আমাৰ মাতৃভাষা আজিৰ তাৰিখত এটা ধ্ৰুপদী ভাষা ৰূপে স্বীকৃত আমি ক'ব লাগিব যে চৰাইদেউ আজি বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰূপে স্বীকৃত গতিকে বাট পথ দলং যদি আমি কয় যে আমি জানো যে মাত্ৰ 3খন দলং আছিল ব্ৰহ্মপুত্ৰৰ ওপৰত আজিৰ তাৰিখত সেই সংখ্যা প্ৰায় 3 গুণ বৃদ্ধি হৈছে মাত্ৰ 6খন চিকিৎসা মহাবিদ্যালয় আছিল আজিৰ পৰা 10 বছৰ আগতে সি এতিয়া 23লৈ বৃদ্ধি পাইছে 4 গুণ গতিকে আমি এইখিনি কথা ক'ব লাগিব তাৰ মাজতে শেষ এটা বাক্য কম যেহেতু মই ৰাজনীতিৰ মানুহ ভুল তথ্য আৰু ভুল কথা যেতিয়া কোৱা হয় তাক এনেধৰণৰ অগষ্ট ফৰামত কোৱাটো উচিত এতিয়া কোৱা হয় যে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰে আমাক ধৰুৱা কৰিছে নেকি ইমান লাখ কোটি টকাৰ ধাৰ সৰ্বমুঠ মিলি যে এইবাৰ 20,000 কোটি টকা ধাৰ ল'লে এই কথাষাৰ এগৰাকী তেখেতৰ অনুজ সতীৰ্থ বা চৰকাৰৰ এগৰাকী মন্ত্ৰী হিচাপে নহয় অৰ্থনীতি মই নাজানো দ্য আদাৰ পিপল উইল ডিছকাছ অন ইট কথা হ'ল 1914 চনলৈকে 1 চনৰ পৰা 14 চনলৈকে সেই 10-12 বছৰত বৰোয়িংছ অফ আছাম ৱাজ 35,000 crore আৰু সেইটো সংখ্যা এতিয়া বাঢ়ি প্ৰায় 1.5 লাখ কোটি হৈছে সংখ্যাটো বিৰাট ডাঙৰ 1.5 লাখ কোটি টকা হৈ গৈছে আজিৰ পৰা মই যেতিয়া মায়াৰ কথা কৈছে মায়াত যেতিয়া মই সম্পাদক আছিলোঁ 5,000 টকা মই তেতিয়া দৰমহা পাইছিলোঁ তেতিয়া এখন মটৰচাইকেল কিনিবলৈ মোক লোন দিয়া নাছিল কিন্তু আজি মোৰ দৰমহা প্ৰায় কেইবাগুণ বৃদ্ধি হোৱাত মই এখন গাড়ী কিনিবৰ বাবে লোন পাইছোঁ অৰ্থাৎ দিছ ইজ এ গ্ৰোথ 24 বছৰীয়া মায়াৰ সম্পাদকজনৰ পৰা এতিয়া
50 বছৰীয়া ৰাজনীতিক কৰ্মীজনৰ যিটো গ্ৰোথ সেই গ্ৰোথৰ ক্ষেত্ৰতো ৰাজ্যখনৰ লগতো প্ৰযোজ্য আমাৰ তেতিয়া GDP of Assam in 2014 was hardly 170,000 crore plus minus মোৰ ভুল হ'ব পাৰে তেনেকুৱা ধৰণৰ 72 172,000 crore আমাৰ GDP state GDP আজিৰ তাৰিখত এইটো হ'বলৈ গৈ আছে 7,41,000 কোটি টকা আৰু এখন ৰাজ্যই 3% আৰু বিভিন্ন ধৰণৰ উপৰঞ্চি কামত 0.5% অৰ্থাৎ সৰ্বমুঠ 3.5% GDPৰ ওপৰত লোন ল'ব পাৰে আন্তঃগাঁথনি বা অন্যান্য কামৰ বাবে অৰ্থাৎ 14 চনৰ যেতিয়া চৰকাৰ আছিল তেওঁলোকৰ কেপাচিটি আছিল 20-30,000 কোটি টকা সৰ্বাধিক নহয় 6,000 কোটি টকা হ'ব 3.5% of 1,70,000 crore will be hardly সেই ধৰণৰ 6,000 কোটি মান টকা হ'ব আজিৰ তাৰিখত আমাৰ GDP 7 লাখ কোটি টকা গতিকে আমি 22,000 কোটি টকা পাওঁ লোন বস্তুটো সমানুপাতিক হৈছে সংখ্যাটো ডাঙৰ কৰে এনেকৈ কৈ দিয়া হয় যে 1 লাখ কোটি টকা লোন লয় আজিৰ তাৰিখত আমাৰ শক্তি বৃদ্ধি হৈছে অৰ্থনৈতিক শক্তি বৃদ্ধি হৈছে আৰু পুনৰ শেষ বাক্য এই যে লোন লোৱা হয় এই লোন সাংস্কৃতিক কাম দৰমহা দিয়া ইত্যাদিত নহয় MGK ভানু ডাঙৰীয়া বেছি ভালকৈ ক'ব পাৰিব আন্তঃগাঁথনি উন্নয়নৰ বাবে লোন লোৱা হয় এইবাৰ কেপিটেল ইনভেষ্টমেণ্ট এক্সপেণ্ডিচাৰ ইন কেপিটেল আমাৰ 12,000 কোটি টকা যিটো বহু গুণে বেছি গতিকে একে আছে সমানুপাতিক তেতিয়া আমাৰ ধন কম আছিল 1,70,000 কোটি টকা আছিল লোন পাইছিলোঁ আমি 5-6,000 কোটি টকা আজি তাৰিখত সহজ ভাষাত ক'বলৈ গ'লে আমি পূৰ্বতকৈ ধনী হৈছোঁ আমাৰ 7,50,000 বা 60,000 কোটি টকা এতিয়া আমাৰ GDP আৰু সেইকাৰণে আমি আজি তাৰিখত 22,000 বা 24,000 কোটি টকাৰ লোন ল'ব পাৰিছোঁ অসমৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে মই যিখিনি কৈ আছোঁ যে প্ৰতিদিনে 13 কিলোমিটাৰ বাট পথ নিৰ্মাণ হৈছে চিকিৎসা মহাবিদ্যালয় 6খনৰ পৰা 23খন হৈছে প্ৰতিদিনে এখনকৈ দলং নিৰ্মাণ হৈছে গতিকে এইবিলাক আমাৰ আচলতে এই সামগ্ৰিক যাত্ৰা যিটো আপুনি বিকশিত শীৰ্ষ 5ৰ কথা আমি ভাবি আছোঁ তাত এইবিলাককো মূল্যাংকন কৰিব লাগিব ভাৰতবৰ্ষক যদি এটা সময়ত একে শাৰীত ধৰা হৈছিল চীন আৰু ব্ৰাজিলৰ সৈতে আজি চীন আৰু ব্ৰাজিলৰ অৰ্থনীতি ক'ৰবালৈ আগুৱাই গ'ল চীন আজি ডেভেলপ নেশ্যন হিচাপে স্বীকৃত হ'ল ব্ৰাজিল ডেভেলপ নেশ্যনৰ শাৰীলৈ লাহে লাহে উন্নীত হৈছে কিন্তু আমাৰ ভাৰতবৰ্ষই এতিয়াও তেওঁলোকে ভাবি আছে যে আমাৰ লক্ষ্য হৈছে 2047 চনত ভাৰতবৰ্ষ বিশ্বৰ উন্নত ৰাজ্যৰ উন্নত দেশৰ তালিকাত অন্তৰ্ভুক্ত হ'ব ভাৰত কিন্তু মোৰ কথাটো হৈছে যে যিটো কথা আপুনি ক'লে যে আমি ঋণ লৈ আছোঁ ঋণ ল'ব পাৰোঁ ঋণ লোৱাৰ ক্ষমতা আছে অনুমতি মানে যিমানখিনি সক্ষমতা তাৰ ভিতৰত ঋণ লৈছে কিন্তু এই যিটো ঋণ এই যে আমি প্ৰত্যেক বছৰে হাজাৰ কোটি টকাৰ ঋণ লৈছোঁ এই ঋণে আমাৰ ভৱিষ্যতৰ অৰ্থনীতি ক'ৰবাত ক্ষতিগ্ৰস্ত কৰিব নেকি MGVK ভানু ডাঙৰীয়া আছে আপুনি দেখিছে যে অন্ধ্ৰপ্ৰদেশৰ নিচিনা ৰাজ্যত আপুনি সেইখন ৰাজ্যৰ পৰা আহিছে আপুনি তাত অন্ধ্ৰপ্ৰদেশতো মই দেখিছোঁ যথেষ্ট উন্নয়ন যথেষ্ট সাধ্য হৈছে কিন্তু সেই মই বাৰম্বাৰ এই প্ৰশ্নটো আছে যে উন্নয়নৰ যিটো চকৰি যিটো প্ৰগ্ৰেছ সেই লেডাৰডালত আমি ক'ৰবাত ৰৈ গৈছোঁ ক'ৰবাত তল পৰি গৈছোঁ সেইকাৰণে মই সুধিব খুজিছোঁ যে এই যে আমি হাজাৰ পবিত্ৰ মাৰ্ঘেৰিটাই উল্লেখ কৰিলে যে 1.5 লাখ কোটি টকাৰ অধিক ঋণ আছে আৰু ঋণ আমি লৈ আছোঁ গতিকে এই ঋণ লোৱা কাৰ্যই আমাৰ ৰাজ্যৰ ভৱিষ্যতৰ অৰ্থনীতিত বিপদ আনিব পাৰে নেকি আপোনাৰ কি অনুভৱ নমস্কাৰ হেল্ল' মানে প্ৰণয় বৰদলৈ ডাঙৰীয়াই এজেণ্ডা ফিক্স কৰিছে আমাৰ UNDP ৰিপৰ্ট মতে আমাৰ হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্সত অসমৰ ৰেংকিং আছে 31 আজিৰ দিনত আউট অফ টোটেল ইউনিয়ন টেৰিটৰিজ এণ্ড ষ্টেটছ 31 পজিশ্যনত আমি আছোঁ আমি ভালকৈ পাৰফৰ্ম কৰা নাই আমাৰ দেশৰ পৰিস্থিতি ইমান ভাল নহয় দেশ মানে আই এম টকিং এবাউট Assam but we have to look at history Assam has been a victim of history 1947ত আমি প্ৰথম 5 ষ্টেটতে আছিলোঁ 5 ষ্টেট নহয় ইনফেক্ট ইন ফাৰ্ষ্ট 3 ষ্টেটছ আমি আছিলোঁ in per capita income, life expectancy, in various parameters. And biggest exports out of India were from Assam in 1947. 1947 কি হৈছে
when we got the independence, partition happened. All the Jiman Amar communication links ase, so we lost Chittagong port, and everything Assam became isolated. Before we could come out of that shock of partition, 1950 earthquake. The 1950 earthquake devastated the entire the agricultural economy of Assam. When Brahmaputra entire course change was 1950 earthquake. It was another major shock. Tarpisot Chinese aggression. Tarpisot language agitation. Indo-Pak war and creation of Bangladesh. Iman immigration hoye goise. Bangladesh warot. Iman Bangladesh or pora. That was the major burden amar uparat hoye goise. At the same time, one of the major reasons was creation of Meghalaya. Meghalaya creation of ki huise? जिकोनु स्टेट यदि अपनी डेवलपमेंट एडमिनिस्ट्रेशन हो स्ट्रेटेजी आमी फेडरल कॉन्स्टिट्यूशन हो गवर्नमेंट ऑफ इंडिया से स्टेट गवर्नमेंट बहुत गुरुत्वपूर्ण भूमिका करे आमार स्टेट गवर्नमेंट और हार्ट एंड सोल है सेक्रेटेरिएट जो चीफ मिनिस्टर सेक्रेटरीज सब बोही पिल्लाई जी प्रकाशन सोलाय इन 1972 ओवरनाइट आमी आमार स्टेट कैपिटल शिफ्ट करी टी गोडाउन्स तानी दिस and before we could come out of that language agitation before we could come out of that Assam agitation till 1985 Assam agitation tar pisot alpha if you look at Indian growth curve करो यदि अपनी various UNDP rankings यदि अपनी साय the growth curve actually started late 80s PV Narasimha Rao 91 जे रिफॉर्म्स करिसे तेतिया परे ग्रोथ कर्व स्टीप राइज होइसे तेतिया हुकूमत की होय आसिले वी आर ऑल सफरिंग विथ लॉट ऑफ इंटरनल प्रॉब्लम्स दिस अल्फा सल्फा ऑल these problems and we missed out so much moi 2013 or when I was chairman T board Sabagan or Malik by 2013 Assam was normal there was no problem as such problems were there iman problem nasile 91 jiman problem asile Sabagan or Malikpure they were refusing to come to Assam. That was the situation even in 2013. So, we have been a victim of history. We have been suffering because of all these factors which were not in our hands. And we were the best. When I came to Assam in 1985-86, coming to Assam from Andhra Pradesh, my relations, family, so paise iman durat goi pele ki IAS काम करे बोला गया resign करो और join करे बोला दरकार नहीं है बुरको ऐसे ले. When I came to Assam, I used to go back whenever I used to vacation. I used to say, Gandhiji once said, the Ramarajya, if you want to see, it is there in Assam. You go to the villages of Assam and you can see. I was SDM Dibrugarh in 1986-87. In the villages, the way women were respected, the gender equality, the social institutions, Mahila Hanga and the Namghar, and the social institutions were so strong. And there was no crime, there was no petty crime in villages. There was nothing like that. So I used to go back and say that we have to learn from Assam the way the social institutions were strong. And coming, sorry I'm taking some time because I become somewhat, when I look back, and old people always talk more. So, this was the situation. Now, can we reach to those 5 places? Apni HDI, Human Development Index kata goise. Human Development Index 3 ta bostu thake.
এটা হ'ল GNI, gross national income, and second whole education parameters থাকে আৰু life expectancy থাকে এইবোৰ মিলাই পেলাই থাকে if you want to reach these first 5 positions যদি আপনি ট্রাইবাল টি গার্ডেন সর এরিয়াবোৰক ডেভেলপ না কৰিলে কেতিয়াও আপনি নাম্বাৰ 5 ফাৰ্ষ্ট 5 পজিশনত আপনি যাব নোৱাৰে মই I have realized it, কেতিয়া ৰিয়েলাইজ কৰিছোঁ আমি জানে আফটাৰ স্পেণ্ডিং অলমষ্ট 30 years IASত অসমত কাম কৰাৰ পিছত মই এবাৰ ইন 2015-15ত শদিয়াৰ পৰা ধুবুৰীলৈ নাৱত গৈছিলোঁ অকলে তেতিয়া মই দেখিছোঁ ব্ৰহ্মপুত্ৰাত there is another world which lives after নগাঁও পৰা আপুনি ধুবুৰীলৈ যদি যায় ব্ৰহ্মপুত্ৰৰ মাজত there is a different world which is not touched by administration. That na school ase, na hospital ase, na survey ase, land records ase. That is system e belag. Sorry area burot. It was different. I was surprised to see that we neglected the, and that is our wealth also. Mane every year around 7% of, so far, 7% of Assam's land has been taken away under erosion by Brahmaputra. ये माटी लोई पहले की कोरिया से between after Guwahati and below Jorhat and Dhubri, sour areas are being created. Fertile soil is being created every year. আমি এবোৰ neglect কৰিছোঁ, invest কৰা নাই. We have not seen those. So to conclude this, if we neglect char areas, tea garden areas, I can give so many statistics about tea garden areas and tribal areas, even tribal areas, the way Karbi Anglong and Haflong and those areas, and the foothills of Arunachaloji, Bodos, they live. I mean, development has not reached them, even today. That is why we are in that 31 position at Assam. Now, what is the way out? How do we go? Now, administration and what are our strengths? Our ACS, Hilali is here. Our ACS is one of the best in the country, Assam Civil Service. Moi Andhra Pradesh kam korisilu. I have seen the provincial service there also, here also. Our young boys and girls, Assam Civil Service ji ase, they are the best. And our police, law and order. You go to other states, then only you will realize. Amar OC level hot, amar sub inspector, inspector level hot, ji honesty or commitment ase, it is not there in other states. Assam police is really a good institution. This is our strength. And what is the other strength? It was a strength, but unfortunately the recent developments pain me. We were all one. Muslims were also celebrating Diwali, and Hindus were celebrating Christmas, and there was no religion in Assam. Religion is a personal thing. I am Hindu, you are Muslim, he is Christian. It is purely a personal thing. When it comes to community, we should not look at the religion. So that was our strength. I mean, we were all united. That is somewhat is getting affected. I wouldn't say degenerated. All affected. Now, what is the way forward? For me, I was just thinking last 2-3 days, what is the way forward? Looking at the strengths and weaknesses in the natural resources, human resources, and Akomotamiji, I feel neither capitalism nor communism, it is only tourism which can be our future. I mean, tourism, we have all the necessary resources to
develop tourism in, as tourism doesn't mean Kamakya and Kaziranga. I will just give one example of Kamakya temple. Kamakya temple, Sabalaji, to pray at Kamakya temple, the people who are coming, they are coming for one day. We have to make them stay for 3 days. Umananda temple jaba Navagraha mandirot, Bhimshankar mandirot. Enako ami eta religious circuit banai pelai promote koribe lage. So there is one area is tourism. And as far as infrastructure is concerned, Pavitra Margaret Dangaria ekdam thik kata koise. There is a lot of development in last decade or so. Infrastructure Ahomad Jiman investment we say. It is a very positive thing. And about loan Dangaria apne to kata koise mo eta kata kobo ko jesu. Suppose I broke my leg. Mota taka nai. Mo loan loi pelai eto thik kori kasta kori I will return the loan. Any investment you make, productive investment you make from the loan in infrastructure is always a good thing and positive thing. Long run, state will develop. Thank you. ধন্যবাদ আপোনাৰ ওচৰত মই আকৌ এবাৰ যাম কিন্তু এটা কথা আপুনি কৈছে যে অসমে স্বাধীনতাৰ পিছৰ পৰা সমস্যাৰে যুঁজি আহিছে কিন্তু একেই ধৰণৰ সমস্যাৰে যুঁজা বহু ৰাজ্য জম্মু কাশ্মীৰ নাগালেণ্ড মণিপুৰ সেইবিলাক ক'ৰবাত আছে আমি ক'ৰবাত ৰৈ গৈছোঁ এণ্টায়াৰ উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্য অসমত কাগজ আছে সেইটো ফেক্টৰ মই আহিম মই আমাৰ মাজত কৌচাৰ জামিল হিলালী ডাঙৰীয়া আছে আপুনি যিহেতু অসমৰ প্ৰশাসনৰ যিটো মূল কেন্দ্ৰ সচিবালয়ত আপুনি বহুদিন ধৰি কাম কৰিছে ভানু ডাঙৰীয়াই কৈছে পৰ্যটনৰ কথা উল্লেখ কৰিছে পৰ্যটনৰ সম্ভাৱনা আছে কিন্তু টুৰিজিমত আমি শেহতীয়াভাৱে দেখিলোঁ যে নিউয়ৰ্ক টাইমছত এটা বাতৰি ওলাল যোৰহাট গোটেই ৱৰ্ল্ডৰ 4th টপ ডেষ্টিনেশ্যনৰ ভিতৰত আছে 4th নে 5th এনেকুৱা 4 নম্বৰ 5 নম্বৰ কিন্তু মই যোৰহাটত খবৰ লৈছিলোঁ যোৰহাটৰ হোটেল ইণ্ডাষ্ট্ৰী বা অন্য হ'ল তেওঁলোকে এই বিষয়টোৰ দ্বাৰা তেওঁলোকে খুব বেছি উপকৃত হোৱা নাই তেওঁলোকে কৈছে যে আমাৰ হাতত বিশেষ বুকিং নাই কাজিৰঙা হ'ব পাৰে কাজিৰঙা আগৰ পৰাই ফুল থাকে গতিকে এনেকুৱা কিবা ৰোড মেপ আছে নেকি যি ৰোড মেপৰ জৰিয়তে আমি টুৰিজিমৰ আন্তঃগাঁথনি সৃষ্টি কৰাৰ লগে লগে কাৰণ টুৰিজিমৰ ওপৰত বহু দেশ চলি আছে ইউৰোপৰ ভালেসংখ্যক দেশ চলি আছে আমাৰ ওচৰৰ নেপাল অকল টুৰিজিমৰ ওপৰত ভূটান অকল টুৰিজিম তেওঁলোকৰ মূল চ'ৰ্চ অফ ৰেভিনিউ এনেকুৱা বিভিন্ন দেশ আছে কিন্তু আমাৰ ইয়াত প্ৰকৃতিয়ে সকলোখিনি দিছে কিন্তু আমি কৰিব পৰা নাই এখন বিশাল ব্ৰহ্মপুত্ৰ নদী পৰি আছে আমি সেইখনৰ সম্ভাৱনা আমি ল'ব পৰা নাই ইফালে মই নীল নদীত কাইডত গৈ দেখিলোঁ যে অকল নীল নদীৰ হাজাৰ হাজাৰ নাও চলি আছে অসংখ্য টুৰিষ্ট গৈ তাত ঘূৰিছে নীল নদী ইৰাৱতীত ম্যানমাৰত ইৰাৱতী নৈ দেখিলোঁ ইৰাৱতী নৈবিলাক কিমান ডাঙৰ তেওঁলোকে কাম কৰি আছে বেংককতো সৰু সৰু নৈবিলাক লৈ পেলাই কৰিছে বা আমাৰ টুৰিজিমৰ কাৰণে আপোনালোকৰ কিবা চিন্তা চৰ্চা কি কৰিছে কি নকৰিছে এই বিষয়ত কথা পাতি কৈছোঁ হেল্ল' Thank you, Pranay. I think I'm the least qualified to be sitting on this panel here. But at a time of course, my MD Tourism Development Corporation asilu kisu homoy asilu. Eta kotha moi lukkho korisu, sobe hahibo. It's a very cliched thing. Everyone, virtually everyone, jar logot moi kotha patisilu that time. Everyone seemed to be an expert on tourism. You talk to anybody, and he'd say, na amuk koribo lage, but amuk koribo lage, but amuk koribo lage. But I mean, bostu to okon holistically sabo lage. Pranay na. The point is that if you are looking at better locations in Assam than in say Switzerland, you're not going to find it. Firstly, you will have to acknowledge যে আপনার topography juntu ase, the beauty that you talk about, the natural beauty, undulating hills, beautiful rivers, there's better stuff outside. So what is it? What should be your strategy? Your strategy should be on experiential tourism, where I come to experience Assam's culture, jar kotha মাননীয় মন্ত্রী মহোদয় কৈ আছে আৰু মাননীয় মুখ্যমন্ত্রী তামাম জোর বা ফোকাস দিছে. The idea is to now create that kind of an ambience. এতিয়া এটা প্ৰশ্ন এটা সদায় কৰে যে অসম বুলি নহয় যে ইণ্ডিয়াত যিমান টুৰিষ্ট আহে তাতকৈ দেখোন ভিয়েটনামত বেছি যায়. There's hardly any difference in the landscape between Vietnam and in Assam. খোৱাৰ ধৰণটো একেটা,
the sights and scenes are the same literally. Why don't they come here? I think one of the primary reasons why we don't find tourists coming to India, and we need to do something about it, is that welcoming attitude. When you stop staring at white-skinned people when they come to Guwahati, that is the beginning that we need to make. And let us admit it. Ami jodi admit nokoru that these are essential problems and these are obstacles why tourists do not come here, then we will not be able to progress. Their security, that welcome him, I mean, hodaye sobote, I mean, we use this very cliche term, Pranay, about Atitui Devo Bhava, kobole bor bhal. It's a nice thing, but do we actually do it in our lives? Are we preventing people, jodi konobai if tease kori ase, ei joa dhorak 15 din man agote, we had the World Junior Badminton Championships in Guwahati. There were 700 young kids from 43 countries jone ahi pelai yate badminton khilse. তাতেও 2-4টা আমার ইভ টিজিংৰ মানে ইভ টিজিং টাইপ বা ষ্টেয়াৰিং যোনটো ইভ টিজিং নহয় ষ্টেয়াৰিং অলছ' এমাউণ্টছ টু সিহঁতৰ কালচাৰত বেছিকৈ চোৱাটোও এটা প্ৰব্লেমেটিক এৰিয়া চ' আই থিংক ৱেন ইউ টক এবাউট টুৰিজম ইনফ্ৰাষ্ট্ৰাকচাৰ আমি চাফিচিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ নহয় আই ডু নট থিংক that the tourism department per se should be creating infrastructure. I think we should promote people into creating their own infrastructure, which will also create livelihood for them. আমি যদি সদায় সদায় বনাই দিওঁ হোটেল বনাই দিওঁ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই দিওঁ তাৰ পিছত যদি আমি এক্সপেক্ট কৰোঁ যে আমি চলাম লুক এট অল দিছ চাৰ্কিট হাউচেছ across the state. কি কণ্ডিশ্যনত আছে লুক এট অল দ্য টুৰিষ্ট হাউচেছ ৰান বাই দ্য ডিপাৰ্টমেণ্ট কণ্ডিশ্যনটো কি আছে আমি একচেপ্ট কৰিব লাগিব that we are not, and I think the Chief Minister understands this more than anyone else, that we are not supposed to do this thing. We are not supposed to run buses. We are not supposed to run hotels. That is supposed to be done by entrepreneurs. Amar kotha to hol, amar kam to hol. Ami jeneke etia nuton jitu tourism department e kori ase concert tourism or kotha hetu koribo. Bisarise CMO buji paise je concerts or jogedi jothesto khini apnar revenue earn koribo lage. Now what happens in Choraideu is very interesting. Nagaon manu jodi Choraideu goi pelai jodi sightseeing kore, it is not generating any revenue for the state. So the idea is to bring people from outside the state. সেইকাৰণে আমি কওঁ এইবাৰ এই যে আমি যেতিয়া ফুটবল মেটচ আমি ইয়াতে সৰু সজাত যেতিয়া আমি পাতোঁ যেতিয়া শ্বিলঙৰ মানুহখিনি যেতিয়া আহি পেলাই খানা চানা খায় দেৰ ইজ চাম পুsh to the local economy. Maybe it could be a dhaba, maybe it could be a taxi. So আমাৰ কথাটো হ'ল নগাঁৱৰ পৰা যদি চৰাইদেউ গৈ পেলাই কোনোবাই চায় নগাঁৱৰ পৰা কাজিৰঙালৈ গৈ পেলাই যদি টুৰিষ্ট যায় আৰু আমি যদি if we think that we are doing a great job, I think that is not exactly what is happening. তো আমাৰ কথাটো হ'ব লাগিব we facilitate as a government, and তাতে government বুলি কোৱাৰ লগে লগে it comes down to Bhanu sir, it comes down to us, it comes down to all the officers. আমি যদি আমাৰ কাম ভালকৈ কৰোঁ আৰু প্লেটৰ ডেফিনিশ্যন অফ জাষ্টিছটো সেইটো যে যি মানুহৰ যি ৰেছপনচিবিলিটি সেই ৰেছপনচিবিলিটিটো ভালকৈ যদি কৰিব পাৰে তেতিয়াহ'লে দ্যাট ইজ দি একচুৱেল ফৰ্ম অফ জাষ্টিছ তো আজি যদি ডেভেলপমেণ্ট যদি হোৱাগৈ নাই আই থিংক আই হেভ টু ব্লেম মাই চেল্ফ যদি মই স্পৰ্টছত ডেভেলপ কৰিব নাই আই হেভ টু টেক ৰেছপনচিবিলিটি যে নাই মোৰ কাৰণে নোহোৱা নাই দিছ ইজ ৱেৰ আই শুড হেভ বিন ফ্লেক্সিবল দিছ ইজ ৱেৰ আই শুড হেভ টেকেন এ ডিফাৰেণ্ট ষ্টেপ মই ভাবোঁ টুৰিজম হেজ টু বি লুকড এট ডিফাৰেণ্টলি ইউ কেন ক্ৰিয়েট ৱৰ্ল্ড ক্লাছ ইনফ্ৰাষ্ট্ৰাকচাৰ ইট ইজ অল ৰাইট আপুনি যোনটো কৈছে কাজিৰঙাত যোনখিনি আমাৰ প্ৰাইম এৰিয়াজ আছে তাতে আমাৰ প্ৰব্লেম হয় আমাৰ গুৱাহাটীত ধৰক এইবাৰ আমি যেতিয়া বেডমিণ্টনটো পাতিছিলোঁ আমাৰ এটা ৱৰ্ল্ড ছিনিয়ৰ বেডমিণ্টন চেম্পিয়নশ্বিপছ পতাৰ কথা ভাবি আছে মাননীয় মুখ্যমন্ত্ৰীয়ে কিন্তু দি অনলি হাৰ্ডল দেৰ ইজ উই ডোণ্ট হেভ চাফিচিয়েণ্ট ৰুমছ মানে 5-star হোটেলত চ' কিছু ইনফ্ৰাষ্ট্ৰাকচাৰ হ'ব লাগিব বাট ইট কেনট বি যে মই ডিব্ৰুগড়তো ৰেণ্ডমলি বনাই ল'লোঁ বা মই চৰাইদেউতো ৰেণ্ডমলি বনাই ল'লোঁ ইট হেজ টু বি প্লেন যোনখিনি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বাট মোৰ দেন দেট আই থিংক হোৱাট উই শুড বি ডুইং ইজ মানুহক কেপেবল বনাই দিব লাগিব মানুহক লোনছ দিয়াই দিব লাগিব মানুহৰ যোগেদি এই যে যোনটো আজিকালি এয়াৰবিএনবি টাইপ যোনখিনি এটা হোমষ্টে যোনটো স্কিম এটা ষ্টাৰ্ট কৰিছে টুৰিজম ডিপাৰ্টমেণ্টে সেইখিনি যদি আমি যিমান ইণ্টেৰিয়াৰ্ছলৈকে লৈ যাওঁ তেতিয়াহ'লে আমাৰ সেই এক্সপিৰিয়েঞ্চিয়েল টুৰিজমটো আমি কৰিব পাৰিম এণ্ড গভৰ্ণমেণ্টে মাজতে এবাৰ ভাবি আছিলে টুৰিজম পুলিচৰ কথা আই থিংক উই উইল হেভ টু টিচ আৱাৰছেলছ আমাৰ এই এটা মেছেজ এটা যাব লাগে দেট উই আৰ মোৰ ৱেলকামিং উই আৰ মোৰ হস্পিটেবল এণ্ড ইউ আৰ ছেফ উইথ আছ ৱেন ইউ কাম টু আছ মই অকণমান শচীন গগৈৰ ওচৰলৈ গৈছোঁ শচীনক লৈ মই সদায় গৌৰৱ কৰোঁ একদম
ভিতৰৰ এটা এলেকাৰ পৰা গৈ আজি BBC নিচিনা এটা অৰ্গেনাইজেশ্যনত কাম কৰি আছে খুব সুন্দৰভাৱে BBCৰ সংবাদকৰ্মী হিচাপে শচীনে ইতিমধ্যে দক্ষিণ পূব এছিয়াৰ বিভিন্ন ঠাই ঘূৰিছে আজি যদি আমাৰ দাঁতিকাষৰত থাইলেণ্ডলৈ যোৱা হয় থাইলেণ্ডলৈ গ'লে দেখিবলৈ পোৱা যায় তাৰ ৰাস্তা ঘাট অত্যন্ত সুন্দৰ আমাৰ দেশতকৈ উন্নত বুলি ক'লেও ভুল কৰা নহ'ব ঠিক দাঁতিকাষৰত চাইনা মই অথনি কৈছোঁ যে চাইনা আজি উন্নয়নৰ লেডাৰত ক'ৰবাত গুচি গ'ল চাইনা তাৰ ৰাস্তা ঘাট আন্তঃগাঁথনি অত্যন্ত সুন্দৰ কিন্তু আমি ভাৰত ক'ৰবাত পিছ পৰি ৰ'লোঁ আৰু আমাৰ অসম আৰু পিছ পৰি থাকিলে শচীনৰ কি অনুভৱ মেজেঙৰ পৰা গৈ দিল্লী পৰা গোটেই বিশ্ব ঘূৰিছে কি অনুভৱ ফৰেষ্ট গাম চিনেমাখন কিছুৱে চাইছে নিশ্চয় তাৰ এটা ডায়লগ মোৰ খুব পচন্দ লাইফ ইজ লাইক এ বক্স অফ চকলেটছ ইউ নেভাৰ ন' হোৱাট ইউ গন এ গেট এতিয়া অসমৰ ক্ষেত্ৰতো আপুনি যিটো প্ৰশ্ন কৰিলে পলিটিকেলি মানুহৰ এই প্ৰশ্নটো থাকেই যে 2014 পিছত কি হৈছে 2016 পিছত কি হৈছে মই আই উড কনচিডাৰ ইট এজ এ বক্স অফ চকলেটছ কিবা কিবি অলপ মিঠা কিবা কিবি অলপ এতিয়াও তিতা মানে তিতা মানে বেয়া সেইটো নহয় কিন্তু মই অকণমান সৰলীকৰণ কৰি কৈছোঁ ইনফ্ৰাষ্ট্ৰাকচাৰ বহুত ডেভেলপ হৈছে যোৱা 21টা বছৰ বেছিখিনি সময় মই দিল্লীত কটাইছোঁ আৰু সেইকাৰণে হয়তো মোৰ নিচিনা মানুহ যি প্ৰৱাসী অসমীয়া তেওঁলোকৰ কাৰণে এই পাৰ্থক্যটো বুজি পোৱা খুব সহজ হয় যে 21 বছৰৰ আগতে কি আছিল আৰু আজিৰ তাৰিখত কিমান উন্নতি হৈছে আগতে মোৰ মনত পৰে গুৱাহাটী এয়াৰপৰ্টৰ পৰা যেতিয়া দিল্লী যাবলৈ এখন ফ্লাইট ল'বৰ কাৰণে যাওঁ দিনটোত 2-3খনমান ফ্লাইট চলে গোটেই এয়াৰপৰ্টটো জনশূন্য হৈ পৰি থাকে এখন বেঞ্চ তাত বহা জেগা থাকে মানুহ বহি থাকে তাত খালী জেগা বহুত আৰু আজিৰ তাৰিখত এয়াৰপৰ্টত যদি আপুনি গৈ চায় মানে বহিবলৈ ঠাই পোৱা নাযায় চকী এখন পোৱা নাযায় সেইটোৱে আচলতে বৰ্তমান হয়তো আমাক দেখুৱাইছে যে দূৰত্ব কমিছে মানসিক দূৰত্ব কমিছে বহুখিনি আৰু সেইকাৰণে প্ৰথম অৱস্থাত দিল্লীত যেতিয়া গৈছিলোঁ 21 বছৰ আগতে এনেকুৱা প্ৰশ্ন সোধা মানুহো আছিল যে গড়বিলাক আহি ঘৰৰ চৌহদত সোমাই নেকি কেতিয়াবা তো এতিয়া মোৰ বোধেৰে তেনেকুৱা এটা পৰিস্থিতি নাই অসমলৈ মানুহ সচেতন অসমৰ বিষয়ে মানুহ জানে অসমলৈ মানুহ আহিব খোজে আৰু তাৰ হয়তো প্ৰতিফলন আমি এয়াৰপৰ্টৰ ভিৰটোত দেখা পাওঁ গতিকে কোনোবা বাহিৰৰ পৰা আহি প্ৰথমতেতো এয়াৰপৰ্টতে লেণ্ড কৰিব এতিয়া উদাহৰণস্বৰূপে আপোনাৰ গুৱাহাটী এয়াৰপৰ্টৰ নতুন এটা টাৰ্মিনেল মুকলি হ'বলৈ গৈ আছে গতিকে সেইটো এটা উদাহৰণ ইনফ্ৰাষ্ট্ৰাকচাৰ কেনেকুৱা ধৰণে সুন্দৰকৈ অসমত বহু পৰিমাণে আগবাঢ়িছে যোৱা কিছু বছৰ একেধৰণে আপুনি ধুবুৰীৰ পৰা শদিয়ালৈ যাব লগা হ'ল গুৱাহাটীৰ পৰা তিনিচুকীয়ালৈ যাব হ'ল ৰাস্তাৰে পথেৰে 10 বছৰৰ আগতে 12 বছৰৰ আগতে আপুনি হয়তো বহুত চিন্তা কৰিবলগীয়া হ'লেহেঁতেন মাজত ক'ত ৰৈ যাম মাজত ক'ত ষ্টপ ল'ব লাগিব আজিৰ তাৰিখত আপুনি খুব সুন্দৰভাৱে গুৱাহাটীৰ পৰা তিনিচুকীয়ালৈ নিজে গাড়ীখন চলাই গুচি যাব পাৰে আৰু সেইটো সম্ভৱ হৈছে বাট পথৰ উন্নতিৰ কাৰণে কিন্তু এট দ্য ছেইম টাইম আপুনি যদি থাইলেণ্ডৰ লগত পাৰ্টিকুলাৰলি মোৰ তুলনা কৰিবলৈ কয় মই অকণমান ডিছএগ্ৰী কৰিম সেই কথাটোত আৰু এই কথাটোত মোৰ অলপ ৰেডিকেল ভিউ আছে ৰেডিকেল ভিউ মানে আমি ইতিমধ্যে যোৱা 15 মিনিটমানতে টুৰিজমৰ কথা প্ৰায় 7-8 মিনিটমান কথা পাতিলোঁ টুৰিজমৰ বিৰুদ্ধে মোৰ একো নাই টুৰিজম সি নিশ্চয় বহু পৰিমাণে কৰ্মসংস্থাপন আমাক দিব পাৰে সৰু সৰু বিজনেছ সৃষ্টি কৰিব পাৰে কিন্তু টুৰিজম ইজ নট দ্য ফিউচাৰ আপুনি যদি অসমৰ উন্নতিৰ কথা চিন্তা কৰে ভাৰতৰ সৰ্বশ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত আনিবলৈ চেষ্টা কৰে বা সৰ্বশ্ৰেষ্ঠ ৰাজ্য বনাবলৈ চিন্তা কৰে আপুনি টুৰিজমৰ ওপৰত ফিক্সেটেড হৈ থাকিলে নহ'ব টুৰিজমে সামান্য আপোনাক কিছু কৰ্মসংস্থাপন দি কিছু পৰিমাণৰ অৰ্থনীতিলৈ যোগদান আগবঢ়াব কিন্তু পৃথিৱীৰ বহু জেগাত টুৰিজম ইজ ডাইং সিদিনা পঢ়িবলৈ পালোঁ জাপানৰ এখন চহৰত মাউণ্ট ফিজি চাবৰ কাৰণে বহু মানুহৰ সমাগম হয় সেইকাৰণে লোকেল মানুহখিনি ইমান অতিষ্ঠ হ'ল এখন বৃহৎ বেনাৰ লগাই দিলে মাউণ্ট ফিজিৰ দৃশ্য যাতে তাত গৈ থিয় হৈ কোনেও চাব নোৱাৰে তাৰ বাবে নেডাৰলেণ্ডছত দেখিব মানুহে সেই ট্ৰলিবিলাক টানি যে লৈ যায় ৰাস্তাৰে মানুহবিলাক ইমান অতিষ্ঠ হৈছে যে তেওঁলোকে টুৰিজম যিমান পাৰে কণ্ট্ৰল কৰিবলৈ ট্ৰাই কৰিছে স্পেইনত মানুহে মানুহৰ ওপৰত পানী ছটিয়াই দিছে অতিষ্ঠ হৈ টুৰিজমৰ পৰা গতিকে মই এইটো নকওঁ যে আমাৰ ইয়াত তেনেকুৱা হওক বা আমাৰ ইয়াত তেনেকুৱা ধৰণৰ হ'ব কিন্তু মোৰ বোধেৰে অসমৰ উন্নয়নৰ কথা যদি আমি চিন্তা কৰিবলৈ যাওঁ
অহা 100 বছৰৰ কাৰণে আৰু আজি ইয়াত বহি পেলাই আমি নেক্সট 20 বছৰৰ কাৰণে কথা চিন্তা কৰি একো লাভ নাই কাৰণ 20 বছৰ কেতিয়া পাৰ হৈ যাব আমি গমেই নাপাম মই 21 বছৰ আগতে দিল্লী গৈছিলোঁ এতিয়াও কালি পৰহি নিচিনা লাগে তো গতিকে আপোনালোকৰ প্ৰত্যেকৰে এক্সপিৰিয়েঞ্চো চাগে তেনেকুৱা ধৰণে হ'ব আপুনি 20 বছৰ আগতে কি কৰিছিল আপোনাৰ নিশ্চয় চকুৰ আগত জল পটপট হৈ ওলাই আহিব এতিয়া তো গতিকে এখন ৰাজ্যৰ উন্নয়নৰ কথা যেতিয়া আমি পাতিবলৈ যাওঁ 20 বছৰৰ কাৰণে প্লেন কৰি একো লাভ নাই 100 বছৰৰ কাৰণে প্লেন কৰিব লাগিব গতিকে আমি টুৰিজম টি ইয়াৰ বিয়ণ্ড গৈ উইল হেভ টু থিংক এবাউট টেক এণ্ড ট্ৰেড আৰু টেক এণ্ড ট্ৰেড কেনেকৈ উন্নয়ন কৰিব পাৰোঁ কি কাম আছে অবভিয়াছলি তাত বহলকৈ আৰু বহুত কথা পাতিব পাৰিম কিন্তু প্ৰাৰম্ভিক মোৰ কমেণ্ট যিটো মোৰ বোধে আমি যদি বহুত বেছি আমাৰ ট্ৰেডিশ্যনেল ষ্ট্ৰেংথকেইটা টি টুৰিজম অইল সেইকেইটাৰ ওপৰত যদি ফিক্সেটেড হৈ থাকোঁ আমি বিয়ণ্ড 20-25 ইয়াৰ্ছ আমি চিন্তা কৰিব নোৱাৰোঁ 100 বছৰ চিন্তা কৰিবলৈ হ'লে আমি এই তিনিটাৰ ওপৰত চিন্তা কৰিব লাগিব ধন্যবাদ শচীন মই অকণমান পবিত্ৰ মাৰ্ঘেৰিটাৰ ওচৰলৈ আকৌ এবাৰ আহিছোঁ মই মাৰ্ঘেৰিটা ডাঙৰীয়া আপুনি ইতিমধ্যে কৈছোঁ যে আপুনি ইতিমধ্যে দেশ বিদেশ বহু ঠাই ঘূৰিলে যিহেতু আপুনি বিদেশ ৰাজ্যমন্ত্ৰী ভাৰতক প্ৰতিনিধিত্ব কৰি আপুনি বিভিন্ন প্ৰান্তত ঘূৰিছে মই আকৌ এই কথা ক'ব খুজিছোঁ যে এই যে আমাৰ এটা ধাৰণা আছে যে আমাৰ যিসকল ৰাজনৈতিক নেতা তেওঁলোকৰ ক'ৰবাত দূৰদৃষ্টিৰ অভাৱ আছে মোৰ অনুভৱ হয় আগতে যেনেকৈ আমাৰ শৰাইঘাট দলংখন আমি বনাইছিলোঁ তেতিয়া বনোৱাৰ বাৰু বহুত বছৰ হৈ গ'ল কিন্তু তেতিয়া এই কথা কোনো নাভাবিলে যে দলংখন আৰু ডাঙৰকৈ বনোৱা হ'লে আজি আকৌ তাত আৰু এখন দলং বনাবলগীয়া নহ'লহেঁতেন বা আমাৰ এতিয়া ব্ৰহ্মপুত্ৰ আমি দলঙৰ কথা কৈছোঁ কিন্তু এইবিলাক আচলতে কেতিয়াবা চিন্তা কৰিব লাগিছিল হয় আপোনালোকে কৰিছে তাৰ কাৰণে আপোনালোক ধন্যবাদ দিছোঁ কিন্তু ৰাজনৈতিক যিসকল নেতা তেওঁলোকৰ ক'ৰবাত দূৰদৃষ্টিহীনতা আছে যে এই দূৰদৃষ্টি নথকাৰ কাৰণেই আমাৰ সমস্যাৰ গভীৰতা দিনক দিনে বাঢ়ি গৈছে গতিকে এই কথাটো আপুনি কেতিয়াবা অনুভৱ কৰে নেকি আপুনি ৰাজনীতিৰ ভিতৰৰ বাহিৰে এই কথা ক'ব পাৰিব নেকি যে আমাৰ যিসকলে আমাক শাসন কৰিছে যিসকলে আমাক চলাইছে তেওঁলোকৰ দূৰদৃষ্টি নথকাৰ কাৰণে সমস্যাৰ জটিলতা বাঢ়ি গৈছে আন নালাগে আপোনাৰ যিটো আমাৰ ভাৰতবৰ্ষৰ অন্যান্য প্ৰান্তত আপুনি যাওক মহাৰাষ্ট্ৰ যাওক ৰাজস্থান যাওক আপুনি তামিলনাডু অন্ধ্ৰপ্ৰদেশ সকলোতে ৰাস্তা ঘাট কেতিয়াবাই বিশাল ৰাস্তা হৈ গৈছে কোৱাড্ৰেংগুলাৰ যিটো হাইৱেটো কেতিয়াবাই ভালকৈ হৈ গ'ল কিন্তু আমাৰ ইয়াত এতিয়াও আমি আমাৰ নেশ্যনেল হাইৱেৰ উন্নয়নৰ কাৰণে আমি চিঞৰি থাকিবলগীয়া হৈছে যে ৰাষ্ট্ৰীয় ঘাইপথ বনাইছে কিন্তু সুচল হ'ব পৰা নাই কিন্তু আমাৰ যিসকল নেতা সেইসকল নেতাৰ বলিষ্ঠ পদক্ষেপ ক'ৰবাত তেওঁলোকৰ দূৰদৃষ্টিহীনতা এইবিলাক দায়ী নেকি কি ক'ব বিচাৰিব এখন দেশ বা ৰাজ্যৰ উন্নয়নত হয় পলিচি মেকাৰ বা সিদ্ধান্ত গ্ৰহণ কৰোঁতা চৰকাৰৰ মুৰব্বী বিশেষকৈ মন্ত্ৰী বিধায়ক বা আমাৰ কাৰ্যপালিকাৰ ওপৰত নিৰ্ভৰ কৰে কিন্তু কাৰ্যপালিকাৰ সমান্তৰালভাৱে গোটেই কামখিনি সামগ্ৰিকভাৱে বৃত্তটোত সকলো অংশীদাৰ আৰু মন্দিৰৰ ঘণ্টাটো যেনেকৈ চবেই বজাব পাৰে দলংখনৰ চাইজ সৰু হ'লেও আপুনি পলিটিচিয়ানকে ক'ব যদি GDP কেনেকৈ টুৰিজিমত অলপ কমি গ'ল কি কৰি আছে মন্ত্ৰীয়ে যদি কোনোবা দুটা পৰিয়ালৰ মাজত মাটি বাৰী লৈ কাজিয়া লাগিছে কোনোবা এজন মানুহৰ মৃত্যু হ'ল দেশত আইন শৃংখলাত কি কৰিছে মন্ত্ৰীয়ে গতিকে খুব সহজ মন্ত্ৰালয় ইত্যাদি সমালোচনা কৰিবলৈ কিন্তু আমি প্ৰণয়দা লোকপ্ৰিয় গোপীনাথ বৰদলৈ ভাৰতৰত্ন তেখেতৰ দিনৰ পৰা আজি পৰ্যন্ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ পৰ্যন্ত বহু প্ৰাতঃস্মৰণীয় ব্যক্তিয়ে অসমখনক বিভিন্ন সময়ত নেতৃত্ব দিছে আৰু বিভিন্ন ঘাত প্ৰতিঘাতৰ মাজত নেতৃত্ব দিছে এতিয়া কথা হ'ল প্ৰত্যেকটো দফাতে প্ৰত্যেকটো সময়তে তেওঁলোকৰ নিজৰ কণ্ট্ৰিবিউশ্যন খুব সুন্দৰ আছিল আমাৰ সীমাবদ্ধতা আছিল আমাৰ আগতে GDP কম আছিল ইতিমধ্যে ভানু ডাঙৰীয়াই দুটা কথা বৰ সুন্দৰ কথা কৈছে মই মানিম ময়ো কৈ গৈছিলোঁ যে মানৰ আক্ৰমণৰ পৰা মই আৰম্ভ কৰি বৰ ভূঁই ক'বলৈ গৈছোঁ সেইটোৱে ভানু ডাঙৰীয়াই সেই কথাটো উল্লেখ কৰিছে ডেম'গ্ৰাফিক চেঞ্জ আৰু ডেম'গ্ৰাফিৰ যিটো আমাৰ বিভিন্ন অংশীদাৰ নিৰ্দিষ্ট মানুহৰ সামাজিক সাংস্কৃতিক আচৰণ এইবিলাকৰ ওপৰতো নিৰ্ভৰ কৰে অসম বুলি ক'লে আপুনি 3,50,00,000 মানুহ ধৰিব লাগিব আৰু তাৰ এটা ডাঙৰ এটা ভাগে সাংস্কৃতিক সামাজিক আৰু অৰ্থনৈতিকভাৱে কেনেধৰণে আগবাঢ়ি গৈছে বিভিন্ন ধৰণৰ যিবিলাক পেৰামিটাৰবিলাকত তেওঁলোকৰ কণ্ট্ৰিবিউশ্যন পজিটিভ নে নিগেটিভ এইখিনি মই এইকাৰণে ব্যাখ্যা নকৰোঁ আকৌ এজন পলিটিচিয়ানে সুন্দৰ প্ৰগতিশীল কথাটোৰ মাজত ৰাজনৈতিক ডেম'গ্ৰাফিৰ কথা কৈছে বুলি এটা সঁচা বাৰ্তা যাব পাৰে মই ভুল বাৰ্তা বুলি কওঁ সঁচা বাৰ্তা যাব পাৰে তাৰ মাজতে মই এটা যোগ কৰোঁ টুৰিজিমৰ ক্ষেত্ৰত আমাৰ এতিয়া 770 কিজ ব্ৰেণ্ডেড কিজ আছে আমাৰ অসমত এইটোৰ পৰা দুগুণ তিনিগুণ কৰিবলৈ ইতিমধ্যে আঁচনি গ্ৰহণ কৰিছে ৰাইট হিলালী আৰু
7 days তাৰমানে আমি প্ৰচাৰ কৰি মানুহ মাতিলে নহ'ব আমাৰ ব্ৰেণ্ডেড নন ব্ৰেণ্ডেড কিজ ইন দ্য হোটেল ইজ আনাদাৰ ভেৰি ইম্পৰ্টেণ্ট ফেক্টৰ আৰু অসম চৰকাৰে প্ৰণালীবদ্ধভাৱে সেইকাৰণে 5 ষ্টাৰ 3 ষ্টাৰ 4 ষ্টাৰ আনকি হোমষ্টেৰ উন্নয়নৰ বাবে কৰিছে আৰু মই বৰ গৌৰৱেৰে জনাইছোঁ যে বিগত বছৰত ডমেষ্টিক টুৰিষ্টৰ ফুটফল 24% বৃদ্ধি পাইছে আৰু বিদেশী পৰ্যটকৰ আগমন 220-22% বৃদ্ধি পাইছে এইটো ইতিবাচক কথা আৰু ঠিক সেইদৰে বিভিন্ন কাম হৈছে এতিয়া আপুনি আকৌ যিটো কৈছে যে দূৰদৰ্শিতাৰ অভাৱ নেকি দূৰদৰ্শিতাটো আচলতে আপেক্ষিক কথা আপোনাৰ বা যিকোনো ইতিবাচক সমালোচকৰ দৃষ্টিটো কেতিয়াবা শৰাইঘাটৰ দলংখন আৰু এখন নবনালে কিয় বা আমুকটো নহ'ল কিয় এইটো এটা প্ৰত্যেকৰে অধিকাৰ আছে আৰু ইতিবাচকভাৱে চিন্তা কৰিছে বুলি মই নিশ্চিত কিন্তু মই পুনৰবাৰ কৈছোঁ সীমাবদ্ধতাৰ কথা আছে আৰু সেই সময়ত প্ৰয়োজন কি আছে এতিয়া এই ৰাজনৈতিক নেতৃত্বতে হলিউডৰ এখন মুন মিছনৰ চিনেমা এখন বা মাৰ্চ মিছনৰ চিনেমা এখনৰ বাজেটতকৈ কম বাজেটেৰে কিন্তু চন্দ্ৰযান এই দেশৰ বিজ্ঞানী আৰু এই দেশৰ ৰাজনৈতিক সিদ্ধান্তই পঠিয়াইছে দ্য বাজেট দ্য এক্সপেণ্ডিচাৰ যিটো লাগিছিল চন্দ্ৰযানত তাৰ বাজেট কিন্তু এখন হলিউডৰ চিনেমাৰ বাজেটতকৈ কম আমি সেই দূৰদৰ্শিতাৰ কথাও আমি সাধুবাদ দিব লাগিব গতিকে গোটেই কথাটো আপেক্ষিক আমি কেনেকৈ চাইছোঁ তাৰ ওপৰতে নিৰ্ভৰ কৰিব ভুল শুদ্ধ সকলোৰে থাকে এতিয়া মই এগৰাকী ৰাজনৈতিক NDA বা বিজেপিৰ প্ৰতিনিধি বুলি কংগ্ৰেছে কৰা পূৰ্বৰ সকলো কামক নেতিবাচকভাৱে ল'ম তেনেধৰণৰ কথা নহয় এইটো এটা চৰকাৰৰ গোটেই কাৰবাৰটো বা ব্যৱস্থাটো এটা কণ্টিনিউৱাছ প্ৰচেছ তেওঁলোকে যিখিনি এৰিছিল তাক আমি ত্বৰান্বিতভাৱে তাক আমি আৰু কি ভাল কৰিব পাৰোঁ সেইটোৰ বাবে আগবাঢ়ি যোৱা যায় আগতে হয়তো দেশৰ মুৰব্বীসকলে অসমলৈ আহিবলৈ কমকৈ আহিছিল তাৰ বিপৰীতে আমাৰ প্ৰধানমন্ত্ৰী এতিয়ালৈকে 60বাৰতকৈ অধিক ভ্ৰমণ কৰিছে অসমত থাকি তেওঁ অসমৰ মানুহৰ মনৰ কথা বুজিছে বাজেট এলোকেশ্যন ফৰ নৰ্থ ইষ্ট ইণ্ডিয়া ইট ৱাজ 35-36,000 crore পাৰ এনম কিন্তু আজিৰ তাৰিখত 1 লাখ কোটি টকা পাৰ হ'ল এই কথাবিলাকো আমি পাতিব লাগিব গতিকে সেইকাৰণে আন্তঃগাঁথনি উন্নয়ন হৈছে আৰু আমি ভাবোঁ যে এনেধৰণৰ আগবাঢ়িলে অসম তথা আমাৰ উত্তৰ পূৰ্বাঞ্চল এনেধৰণে আগবাঢ়িলে ৰাইজৰ সহযোগিতাৰে কাৰণ ৰাইজৰ কথাটো হিলাই লৈ কৈছে টুৰিষ্ট আহিলে নহ'ব টুৰিষ্টক স্বাগতমো আমি সঠিকভাৱে জনাব লাগিব আৰু টুৰিজিমৰ কথা যিটো শচীন গগৈয়ে কৈছে টুৰিজিমটো এটা প্ৰাইম এটা ফেক্টৰ বা এটা দিশ কিন্তু টুৰিজিম প্ৰাইমেৰী হয় নহয় মই নাজানো আমি জানো যে ভাৰতৰ GDP লৈ আমাৰ টুৰিজিমৰ কণ্ট্ৰিবিউশ্যন 5.2-5.4% প্ৰায় 15 লাখ কোটি টকা আমাৰ টোটেল GDP কণ্ট্ৰিবিউশ্যন অফ টুৰিজিম ছেক্টৰ মোৰ সংখ্যাবিলাক ভুল হ'ব পাৰে কিন্তু ওচৰে পাজৰে এইটো ঠিক 5.2% কণ্ট্ৰিবিউশ্যন অফ টুৰিজিম ঠিক সেইটো কিন্তু ফ্ৰান্সৰ আকৌ 9% $200 বিলিয়ন ডলাৰতকৈ বেছি আমাৰ 15 লাখ কোটি টকা গতিকে টুৰিজিমটো আমাৰ ভাৰতত এতিয়া 5 অসমতো তেনেকুৱাই হ'ব সমানুপাতিক কিন্তু টুৰিজিম মুখ্য কেতিয়াও হ'ব নোৱাৰে টুৰিজিম কিন্তু ইম্পৰ্টেণ্ট ভানু ডাঙৰ কৰাৰ দৰে এতিয়া আমি 5টো যদি ইণ্ডিয়াৰ 5টো যদি ফ্ৰান্সৰ 9 নিচিনাকৈ কৰিবলৈ যাওঁ আমাৰ 30 লাখ কোটি টকা হ'ব কণ্ট্ৰিবিউশ্যন যদি আমাৰ 9% হয় সেই তেনেধৰণৰ অসমৰ ক্ষেত্ৰতো প্ৰযোজ্য কিন্তু আজিৰ তাৰিখত সেইকাৰণে আজি 27,000 কোটি টকাৰ বিনিয়োগেৰে প্ৰথমটো আমাৰ ছেমি কণ্ডাক্টৰ প্ৰজেক্ট জাগিৰোডত হ'ব তাৰ কাষে কাষে বিভিন্ন ভটিয়নি উদ্যোগ হ'ব আৰু আমি ভাবোঁ ছেমি কণ্ডাক্টৰ সমান্তৰালভাৱে মই এতিয়া ক'ব নাপায় মুখ্যমন্ত্ৰী মহোদয় আৰু কেতিয়াবা পৰিকল্পনা লৈছে আমি ভাবোঁ কেৱল জাগিৰোডতে কিছু বছৰৰ পিছত 1 লাখ কোটি টকাৰ বিনিয়োগ হৈ যাব পাৰে 5 লাখ কোটি টকাৰ বিনিয়োগ ইতিমধ্যে এডভান্টেজ আছাম 2.0 হৈছে এতিয়া এই কামখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট আৰু বাকী ক্ষেত্ৰত বিনিয়োগ পৰ্যটনটোক সামৰি মুখ্য নহয় পৰ্যটনক অন্যতম বুলি লৈ এই যে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট আৰু আমাৰ অন্যান্য ক্ষেত্ৰত ছেমি কণ্ডাক্টৰ বা অন্যান্য যিবিলাক নতুন নতুন উদ্যোগ এইবিলাকত বিনিয়োগে নিশ্চয় অসমখনক আগবঢ়াই লৈ যাব বুলি মই নিশ্চিত মই ভানু ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ আমাৰ শেহতীয়াভাৱে আমি দেখিবলৈ পাইছোঁ হিতাধিকাৰী বেনিফিচিয়াৰী আমি অসংখ্য হিতাধিকাৰী সৃষ্টি কৰিছোঁ নিৰ্বাচন আহি আছে তাৰ আগে আগে আমাৰ হিতাধিকাৰীৰ সংখ্যা বাঢ়ি গৈ আছে 45 লাখ লোকক আমি বিভিন্ন আঁচনিৰে সামৰিব বিচৰা হৈছে আমি সপোন দেখিছোঁ যে এখন ভাৰতবৰ্ষৰ ভিতৰত অসম শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত হ'ব কিন্তু সেইখন ৰাজ্যৰ যদি 45 লাখ লোকেই হিতাধিকাৰী আঁচনিৰ জৰিয়তে উপকৃত হ'বলগীয়া হয় বা তেওঁলোকক
চৰকাৰৰ ৰাজকোষৰ ধনেৰে তেওঁলোকক সহায় কৰিবলগীয়া হয় সেইটোৱে অৰ্থনীতিটোত কেনেকুৱা প্ৰভাৱ পেলাব পাৰে বিৰূপ প্ৰভাৱ নেপেলাব জানো আপোনাৰ প্ৰশ্নক উত্তৰ দিয়া আগতে যি গগৈ ডাঙৰীয়া যি কৈছে আই কমপ্লিটলি এগ্ৰি উইথ ইউ এণ্ড মাৰ্গ্ৰেটা ডাঙৰীয়া বহুত ভাল কথা কৈছে কি ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী কথা কৈ পেলাই এগেইন 1985ত আৰম্ভ হৈছে গেছ ক্ৰেকাৰ প্ৰজেক্ট আমি কমপ্লিট কৰিছোঁ 2015 It took so many years to complete. আজি দিনত semiconductor যি complex আৰম্ভ কৰিছোঁ 2 years back, 1 year, one and যি মই ৰাস্তা চাই থাকোঁ I think in 1.5 year it will be completed. This is the change which has happened to Assam. Now semiconductor complex, it is a complete game changer for Assam. যদি আমি ভালকৈ ফৰৱাৰ্ড বেকৱাৰ্ড লিংকেজেছ কৰি ষ্ট্ৰেটেজিকেলি এনচিলাৰী ইণ্ডাষ্ট্ৰীবোৰ যদি আমি ডেভেলপ কৰোঁ আছামছ ইকনমি কেন বিট বেংগলোৰছ ইকনমি ইমান ষ্ট্ৰেটেজিক প্ৰজেক্ট আছে এইটো হাউ এনেকুৱা ষ্ট্ৰেটেজিক প্ৰজেক্টক আমি হাউ উই আৰ গোয়িং টু কেপিটেলাইজ অন ইট অনলি ফিউচাৰ উইল টেল ভৱিষ্যতে ক'ব পাৰে কি আমি বেদাৰ we can capitalize it or not, but apni thik katha koise we have to invest and look at technology. Tourism, it provides employment. Actually, I was shocked during COVID hamayat Hyderabad tate jiman akomia lora north east lora soali aise sobok kiba tents kori pilai food arrangements e burat moi judit asilun tetia to help people from Assam in Hyderabad. आपने जाने 3.2 lakhs boys and girls are working in Hyderabad. And security guard, what works they are doing? They are not engineers and doctors. Service sector. And today Assam's unemployment rate is one of the highest in the country. Amar Akomat, young boys and girls are karne, there are no jobs. This is a serious problem. The serious problem in Instagram and Facebook days, facing this sort of level of unemployment can trigger any sort of problem. Because this we have to address. To address that, easiest way is tourism. Service sector immediately absorb kori diye. From that perspective, I said that tourism is one of those things which we can catch up. Now, you have to ask me the question again, I forgot. Beneficiaries. See, there are two arguments to it. One argument is, I mean, directly a subsidy board di pilai, directly hitadhikarik taka di pilai, I mean, we are encouraging laziness, I mean, we are making them dependent on the government. This is not a correct thing. That is one argument. Second argument is inclusive growth. When people are becoming richer, taking the money from tax and then trying to help these people through the direct benefits, surplus income generate hobo. A surplus income, udaharanat, suppose one family is there. Family ta apni free chawal dise, free kiba around monthly say 4,000 or 5,000 rupees apni freely support kori set a family. 4,000, 5,000 rupees savings we set a family or otherwise it is the essential bostu hoy, sawal, tel, sob essential bostu hoy. 4,000 या 5,000 rupees যেতিয়া savings hoy, ki kore? TV kinibo, fridge kinibo, ya cycle kinibo, ya gharor uporot tin sheet lagabo. Eto economy goi ase. Economic development hoy ase. So, inclusive growth, including the poorest of the poor in the growth journey, direct benefit is the only way. This is another argument. আপুনি কোনটো আৰ্গুমেণ্ট ছাপোৰ্ট কৰে See, actually,
You asked a very good question. I'll tell you one very important incident. Rajshekar Reddy Mukhyamantri asile. Moi tegator secretary asilo. Tegade 2 rupee kg rice scheme arambho korise. At that time in Andhra, the burden was 1600 crores. Tetia moi बहुत अपोज करिছোঁ ना सर आमे एटो करिब नवारो इमान डायरेक्टली आपनी सब्सिडी राइस দিব নোৱাৰে দিলে এটা প্ৰব্লেম হ'ব তেখেতে তেতিয়া এটো জীৱ কথা কৈছোঁ তেখেতে কৈছে দেন মই আমাৰ ফাইনান্স সেক্ৰেটাৰী লগত বহি পেলাই যদি আমি ইমান কোটি টাকা ডাইৰেক্ট সাবসিডি ৰাইজক দিম ইমান কোটি টাকা সেভিং হয় এটো আকু ইকোনমি যদি যায় কিমান পার্সেন্টেজ ট্যাক্স রেভিনিউ আমাক আহিব it is getting into the system again tax revenue is coming around 26% of that money again comes back to the government due through different taxes so it is not a bad thing but at the same time if you make them completely dependent on you there is a difference between need and greed यदि अपनी needs attend करी पेले अपनी direct benefit दिया से मैं support करूँ यदि अपनी greed यदि अपनी encourage करी ऐसे it is not correct for the country কৰবাত আপোনাৰ পলিটিক্যাল পাৰ্টি তেওঁলোকৰ গেইনৰ কাৰণে তেওঁলোকৰ পলিটিক্যাল গেইনৰ কাৰণে এই কামটো কৰা বুলি বাৰম্বাৰ অভিযোগ আহিছে বিজেপিৰ বিৰুদ্ধে অভিযোগ আহিছে কংগ্ৰেছৰ বিৰুদ্ধে এইটো অভিযোগ আছে যে তেওঁলোকে অকল ভোট বেংকৰ স্বাৰ্থত ভোটৰ স্বাৰ্থত তেওঁলোকে নিৰ্বাচনৰ কথা চিন্তা কৰি এনেকে বেনিফিচিয়াৰী সৃষ্টি কৰি গৈ আছে যিটোৱে আমাৰ ৰাজ্যৰ অৰ্থনীতিত হেঁচা দিছে বা প্ৰভাৱ পেলাইছে এই অভিযোগ আছে দীৰ্ঘদিনীয়া মই তেজপুৰত পাৰ্লামেণ্টত ইলেকশ্যন খেলিছোঁ মই ৰাজনীতি জানুম বুলি ৰাজনীতিত সোমোৱা নাই মই ভাবিছোঁ এমপি হ'লে মই এটা পাৰ্লামেণ্ট কনষ্টিটুৱেঞ্চিক মই এনেকৈ ডেভেলপ কৰিম I will make it an example for the country only. With that intention, I went. Then initially when I was then rise as a politician or as a political party pora mok apni ki dibo khuji se etoe hudias jadi moi election jikibo khuju mo kobo lage তোমাক মানে মার্গারেটা ডাঙ্গারি 1000 টাকা দিম বলি কই আছে মই 2000 দিম বুঝিছে the individual what our expectation is that মই এমপি হব খুজিলে এটা করিবই লাগে সো মই মুখ্যমন্ত্রী হব খুজিলে মোর এমএলএ জিকিব লাগে বলে মই দিব লাগে তেতিয়া রাইজৰ বিতৰণতো পৰিৱৰ্তন আহিব ডাঙ্গারিয়া আন্ধ্ৰপ্ৰদেশত হৈছে আন্ধ্ৰপ্ৰদেশত যিমান ডাইৰেক্ট सब्सिडी राइजे पाइसे जगन रेड्डी हमयत केতিয়াও পোৱা নাছিল ইমান রাইজে রিজেক্ট করে দিছে খালি আপনি সাবসিডি দি পেলাই ডাইরেক্ট বেনিফিট দি পেলাই হিতাধিকাৰীক ফ্ৰী টাকা দি পেলাই আপনি কৰিম বুলি ক'লে নহ'ব 4,50,000 মানুহ মোক ভোট দিছে মই কোনো হিতাধিকাৰী মই কোনো টাকা বেলোৱা নাই মোক এনেকৈ একো কাম কৰা নাই There are people. This is like law of diminishing returns. Law of diminishing returns means you stretch it. At some stage it breaks. अपनी हिताधिकारी ये अपनों के इलेक्शन जिकाबो बोली जदि अपनी भावे no you are wrong. हिताधिकारी अपनों के इलेक्शन जिकाबो न बारे हिताधिकारी अपनों देखी आसे আপনি ভাল কাম কৰি আছে তাৰ উপৰিও কিবা এটা বেনিফিট দি আছে তেতিয়া আপোনাক ভোট দিম আপনি বেয়া কাম কৰি আছে ইউ আর নট ফাংশনিং প্রপারলি এজ এ চিফ মিনিস্টার or as an MLA or MP people will reject you whatever benefit you may give freely ভাত বনাই পেলাই আপনি এনেকৈ খুৱাই দিয়ক তেতিয়াও ভোট নিদিয়ে আপোনাক MGVK ভানু আপুনি ৰিটায়াৰমেণ্টৰ পিছত অসমত থাকি গ'ল তেজপুৰত ৰৈ গ'ল আপোনাৰ যদিও অন্ধ্ৰপ্ৰদেশত ঘৰ কিন্তু আপুনি নিৰ্বাচন খেলিলে কংগ্ৰেছৰ হৈ নিৰ্বাচনত যদিও 4.5 লাখ ভোট পাইছিলে আপুনি পৰাজিত হ'বলগীয়া হ'ল আপুনি অসমত ৰৈ গ'ল এতিয়া কোনো পলিটিক্যাল পাৰ্টি নাই কি ফিউচাৰ প্লেন আপুনি অসমত থাকি যাব আপোনাৰ কি চিন্তা চৰ্চা মই মাহে
5-10 দিন অসমত থাকোঁ 5-10 দিন 15 দিন হায়দৰাবাদত থাকোঁ আৰু বাকী হোৱাটছআপত থাকোঁ মানে ঘূৰি ফুৰি থাকোঁ অ'কে যদি পবিত্ৰ মাৰ্গাৰেটা ডাঙৰীয়াই যদি কয় ভানু বহুত ভাল আমি ৰাজ্যসভাত পঠাব লাগে আমাক অসমলৈ কাম কৰিব বুলি যদি তেখেতে মাতি পেলাই ক'লে মই কাম কৰিম আৰু এটা কথা কৈ আছোঁ আপোনাক এছেম্বলি ইলেকশ্যন আহি আছে মই এছেম্বলি ইলেকশ্যনত চব যিকোনো কনষ্টিটুৱেঞ্চিৰ পৰা মই কণ্টেষ্ট কৰোঁ ঠিক আছে মই ক'ম মই কোনো পলিটিকেল পাৰ্টিৰ পৰা কণ্টেষ্ট নকৰোঁ যিকোনো পলিটিকেল পাৰ্টি ক্ষমতাত আহিব এই পলিটিকেল পাৰ্টিক ছাপোৰ্ট কৰোঁ ছাপ'জ আই কণ্টেষ্ট এজ ইণ্ডিপেণ্ডেণ্ট এণ্ড আই উইল চে that BJP আহিলে BJPক সমৰ্থন দিম কংগ্ৰেছ আহিলে কংগ্ৰেছক সমৰ্থন দিম 5 বছৰ মই 1 টকা বেতনো নালওঁকৈ আপোনালোকৰ সেৱা কৰিম বিকজ মই আপোনালোকে মোক DC হিচাপে দেখিছে SDO হিচাপে দেখিছে মিউনিচিপাল কমিশ্যনাৰ হিচাপে দেখিছে মোৰ ক্ষমতা কি আছে আপুনি জানে আপোনালোকক আই উইল চাৰ্ভ ইউ বুলি ইলেকশ্যনত যাওঁ মই জিকিম নেকি 10,000 ভোটো নাপাওঁ শচীনৰ ওচৰত গৈছোঁ তেখেত আছে যোৱা নাই আহি থাকে তেখেতে শচীন গগৈ হ'ল আমাৰ পবিত্ৰৰ ভাতৃ পবিত্ৰৰ ভায়েক হয় আচলতে পবিত্ৰৰ বাইদেউৰ ল'ৰা শচীনে খালি মই আশা কৰিম যে পবিত্ৰ মাৰ্ঘেৰিটা বিজেপিত আছে গতিকে তেনেকুৱা ধৰণৰ লাইনত কথা নকয় মই যে সাংবাদিক শুনিছোঁ অন্য এটা কথা তাৰমানে আমাৰ প্ৰেছ ফ্ৰীডম অকণমান এই সুবিধালৈ মই সুধিব খুজিছোঁ যে আমাৰ যিটো প্ৰেছ ফ্ৰীডমৰ কথা কয় যে ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ইণ্ডেক্স যিটো আছে ৱৰ্ল্ডৰ তাত আমাৰ ভাৰতৰ অৱস্থান কিন্তু খুব শোচনীয় সম্ভৱতঃ আউট অফ 181 কাউণ্ট্ৰিজ আমাৰ ভাৰতৰ স্থান 160 ৱৰ্ল্ড এইটো ৰিপৰ্টাৰ্ছ উইদাউট বেৰিয়াৰ বুলি এটা সংগঠন মই কৈছোঁ মাইকত কোৱা মাইক মূল কথা হ'ল এইটো কোনে দিয়ে এতিয়া ভাৰতক কিছু ক্ষেত্ৰত বেয়া দেখুৱাবৰ কাৰণে বিভিন্ন সংস্থা আছে মই কাইলৈ মাৰ্ঘেৰিটাৰ পৰা এটা সংস্থা খুলিছোঁ যে ৱৰ্ল্ড আমুক ছাৰ্ভে তাত মই কি কয় তাত দেখিব বোলে পাকিস্তান ইৰাণ ইজৰাইল যিকেইখনমান হেৰি তেওঁলোকৰ দেখিব আফগানিস্তান আমাতকৈ ওপৰত এইটো কথা হ'ল নেকি ঠিক আছে আফগানিস্তান দেখিব আপোনাৰ ৰেংকিঙত চলিছে ইণ্ডিয়াৰে এইবিলাক কিছুমান ঠিক আছে আপুনি প্ৰথমে ক'বলৈ হোৱাট ইজ ইয়ৰ চ'ৰ্চ ঠিক আছে মই কিমান বিশ্বাস ক'লোঁ যে দিয়ক ৰ'ব মোৰ দেশক আপুনি তলত দেখাব নোৱাৰে মোৰ ভাৰতবৰ্ষক তলত দেখালে মই মানি নল'ম নহয় মোৰ মাতৃভূমি আৰু এতিয়া আপুনি এজন বিদেশ মন্ত্ৰীৰ আগত এতিয়া ডাইৰেক্ট আপুনি কৈ আছে আপোনাকতো কোনো ধৰণৰ আমি হেৰি কৰা নাই আপুনি ফুল স্বাধীনতা পাই আছে যদি মই যদি ক'লে আপুনি কি কৈছে পুলিচ তেতিয়াহ'লে আপুনি কৈছে যে ডেমক্ৰেটিক আপুনি এনজয় কৰি আছে মোৰ দেশক আপুনি টকছত তললৈ লৈ গৈছে এইটো নহ'ব নহয় পৃথিৱীৰ ভিতৰত ভাৰতত সাংবাদিকৰ আটাইতকৈ বেছি স্বাধীনতা আছে যিখন লিষ্ট কৈছে মই পঢ়িছোঁ আফগানিস্তান আমাতকৈ 100টা ওপৰত দি থৈছে আৰে আফগানিস্তানত এই সন্মুখতে গুলিয়াই দিয়ে তাৰ বিপৰীতে আপুনি এতিয়া এজন মন্ত্ৰীয়ে আপোনাৰ ভাতৃপা শুনো যিহেতু আছে আপোনাৰ ভাতৃ BBC ৱৰ্ল্ডৰ এটা লিডিং এটা মিডিয়া অৰ্গেনাইজেশ্যন এই লিডিং মিডিয়া অৰ্গেনাইজেশ্যনত এটা ভাল পষ্টত ভাল পদবীত এডিটৰিয়েল লিড বুলি তেখেতে কমপ্লিট দক্ষিণ পূব এছিয়াৰ সাংবাদিকতাৰ গোটেই পৰিষদ চাই আছে আপুনি কি ভাবে যে আমাৰ দেশত মই আপোনাক আজি ইয়াত পাইছোঁ কাৰণে সুধিছোঁ যে অলপ আউট অফ কণ্টেক্সট যে আপুনি কি ভাবে যে আমাৰ দেশত সাংবাদিকসকলে সম্পূৰ্ণ নিৰপেক্ষ নিস্বাৰ্থভাৱে কাম কৰিব পাৰিছে মই চৰকাৰৰ ফালৰ পৰা হেঁচাৰ কথা কৈছোঁ অন্য দিশত পোৱা নাই মই কৰোঁ চৰকাৰ সমালোচনাও কৰিব পাৰোঁ কোনো কথা নাই মানে কথাটো কি হ'ল ৰেংকিং কেনেকুৱা কোনে দিছে সেইটো নিশ্চয় গুৰুত্বপূৰ্ণ কিন্তু মই ৰেংকিঙলৈ নাযাওঁ আপুনি সাধাৰণভাৱে যি পৰিস্থিতি বৰ্তমান আমি দেখা পাইছোঁ কিছু পৰিমাণৰ বাধ্যবাধকতা নিশ্চয় আছে আৰু খুব ফেমাছ কথাটো যে when media are asked to bend they crawl সেই কথাটো আমি চাব লাগিব যে যেনেকুৱা ধৰণৰ এটা পৰিস্থিতি যোৱা 1.5 দশকমানত সৃষ্টি হৈছে 1.5 দশক নহয় মই আচলতে 2 দশকমান বুলিয়ে ক'ম মিডিয়াৰ এনেকুৱা এটা পজিশ্যন আহি গৈছে যে তেওঁলোকে পাৱাৰত যি আছে তেওঁলোকক প্ৰশ্ন কৰাতকৈ অপজিশ্যনত যি আছে তেওঁলোকক প্ৰশ্ন কৰে তো গতিকে মানে ইট ৱৰ্ক বোথ ৱেজ তো গতিকে যদি আপুনি নিজৰ পজিশ্যন ভালে ৰাখি
নিজে যিখিনি এথিক্স তাৰ মাজত কাম কৰি চৰকাৰৰ অনুগ্ৰহ নোলোৱাকৈ মাহিলী এটা কাট গভৰ্ণমেণ্টৰ পৰা নোলোৱাকৈ আপুনি যদি কাম কৰিব পাৰিছে মোৰ বোধেৰে এতিয়াও ভাৰতবৰ্ষত চৰকাৰক প্ৰশ্ন কৰিব পৰাৰ পৰিৱেশ নোহোৱা হৈ যোৱা নাই আৰু খুব সহজভাৱে যদি মই চাওঁ ৰাষ্ট্ৰীয় সংবাদ মাধ্যম আৰু যিবিলাক স্থানীয় আঞ্চলিক ভাষাৰ সংবাদ মাধ্যমসমূহৰ মাজত মই বহুত তফাত দেখা পাওঁ ৰাষ্ট্ৰীয় পৰ্যায়ৰ সংবাদ মাধ্যমসমূহে হয়তো চৰকাৰৰ প্ৰতি আনুগত্যৰ বাবেই হওক বা চৰকাৰৰ পৰা পোৱা সা সুবিধাৰ বাবেই হওক প্ৰশ্ন কৰা কেতিয়াবাই বাদ দিছে গৰিষ্ঠ সংখ্যকে তাৰ ভিতৰত দুই এটা এক্সেপশ্যন ওলাব কিন্তু আঞ্চলিক ভাষাৰ বিভিন্ন সংবাদ মাধ্যমসমূহক আপুনি যদি চাই আনকি অসমৰ সংবাদ মাধ্যমকো কিছু ক্ষেত্ৰত মই তাত ৰাখিম য'ত মানে প্ৰশ্ন কৰাৰ স্বতন্ত্ৰতা বা সুবিধা এতিয়াও আছে আৰু সংবাদ মাধ্যমে সেইবিলাক ভালদৰে ব্যৱহাৰো কৰি আছে তো গতিকে প্ৰশ্নটোৰ মানে চিধা য়েছ ন' উত্তৰ দিবলৈ অকণমান অসুবিধা হয় কিছুমান বস্তু আছে শ্বেডছ অফ গ্ৰে এইটো মই তেনেকুৱা বুলি ক'ম গতিকে সেই পৰিৱেশটো কিছু পৰিমাণে বিঘ্নিত নিশ্চয় হৈছে কিন্তু নোহোৱা হৈ যোৱা নাই ধন্যবাদ মই অকণমান হিলালী ডাঙৰীয়া ওচৰলৈ আহিছোঁ আকৌ এবাৰ যিটো কোৱা হৈছে যে টপ 5 ষ্টেটছ আমাৰ অসমক পৰিণত কৰিব এইটো আচলতে এটা চৰকাৰৰ গিমিক নে একচুৱেলি কিবা ৰোড মেপ আপোনালোকে লৈছে নে কেনেকৈ আগবাঢ়িব বিচাৰিছে No, I think it's nuanced. যদিও আপোনালোকে সবে I think the topic itself is আমাৰ top 5 states of যাব লাগে বুলি পেলাই there are multiple parameters যাৰ ওপৰতে এই ডিসিশনটো লোৱা হয় আমি অসমে when you say that Kerala is doing excellently well in A B C D E F আৰু Assam is only doing well in A and F তেতিয়া আমাৰ সেই ৰেংকিংটো আমাৰ তললৈ গুচি যায় I think the nuance jitu mo kotha pati asu hitu hol je we should strive to reach a position irrespective of what my ranking is. What does a rank mean to you? Ranking mane ki? Ranking mane apnalogo TRP. Ranking mane you are seeking some validation from someone. Hey validation ki kamot ahe whether it is to tell the government of India je muk besi funds diok because hitu amar validation or dorkar tu nai. চিফ মিনিষ্টাৰ বৰ ইণ্টাৰেষ্টিং কথা আপুনি জানে আমি খেল মহাৰণ মাজতে দুটা এডিশ্যন আমি পাতিছিলোঁ তাতে তেওঁ ইণ্টাৰেষ্টিং এটা এলিমেণ্ট এটা আনিছিলে সেইটো মই আই ইউজ দিছ এজ এন এক্সাম্পল যেতিয়া আমি পঞ্চায়ত লেভেলৰ পৰা যেতিয়া খেলখিনি আমি ষ্টাৰ্ট কৰি লৈ গ'লোঁ তেখেতে ক'লে যে when you constitute a team from the পঞ্চায়ত যোনকেইটা হাৰা টীম আছে হাৰা টীমৰ মাজৰ পৰা যদি ভাল খেলুৱৈ আছে আপুনি আইডেণ্টিফাই কৰি পেলাই সেইটো আপুনি টীমত আনি লওক So here, the so-called loser juntu asile losing team, tarpora we selected a winner. Kotha to buji paise ne? There is a nuance there. It is not a team moving forward. Aru purona teamot bhal lora ase, he doesn't get a chance. Now, ako eta kotha, jetia bare bare amar kotha to koy je ami Olympic champions banaba lage. There are two problems here. Olympian Sandeep Sejwal ahisile mazote amak swimming hikabole. Sandeepe lora keta khudile lora salibor khudile je between earning a medal in the national games and creating a record your own personal best what would you choose a majority said mur personal juntu timing to ase hitu moi improve koribole chesta kori khudile kyo medal na lage bole nai mur timing to jodi already moi 2 point amuko loi jabo paru my medal is certain. So more focus is not on the medal, more focus is on myself. And this is the example that I want to talk. This is the nuance jitu mo kotha patibo bisaru. Je ei je top 5 states. No, we are not doing well in maternal mortality. This is something we need to accept. There are more dropouts here in Assam than probably in Andhra Pradesh. But why do we want to say that just because Gujarat is doing well in handling dropouts, they are a better state than I am? Because Gujarat has got better infrastructure and they are, hosting the Commonwealth Games or whatever games, they are better than us in sports. In 50 odd years, they won 2 medals. And amar ei Ohomor pora apni nije jane sports er logot jorito ami ki dhoroner award korisu. So ei horu example to ako ebar ko etu sareo gom poa bhal. খেল মহাৰণ যেতিয়া পতা হ'ল then people were imagining etu ki aru iman 60 কোটি টকা খৰচ কৰিলে what are the outcomes? আপনি যেতিয়া ক'লে ভানুচাৰক সুধিলে
যে ভানু ছাৰক আপুনি সুধিলে যে আপুনি এইটো কি ভাবে about all these freebies being given. Now this has become a narrative, political narrative, বাদ দিয়ক, it is a narrative of the media also. Have you understood, have you ever done, whether you're from BBC or from any other state, যে এই যে 6,000 টকা এডিশনালি এটা ফ্যামিলিলৈকে গ'ল, has there been an outcome there? আপনি এনে কৈ দিলে যে এই মানুহজনে 6,000 টকাৰ আপোনাৰ তেল নিমখ দালি চালি পাইছে, maybe there is a certain amount of economic কিবা এটা activity তাতে আৰু হয়তো additionally বাঢ়িছে. Has anybody done an outcome study? Have you actually gone to a village, to a block to ask যে আপোনালোকক যে বিজেপিয়ে বুলি ক'লে বা যি চৰকাৰে বুলি ক'লে, চৰকাৰে আপোনালোকক 6,000 টকা দিছে, বোৰ আমাৰ একদম নাস্তা নাবুদ কৰি দিছে অসমৰ এলিগেশ্যনটো আছে যে আমাৰ অসমীয়া জাতিটোক এলেহুৱা কৰ্মবিমুখ জাতি কৰি দিছে, সেই অভিযোগটো আছে. That is a narrative. No, that is something that you have been screaming everywhere. Every media house says this. Every political party says this. But is that really the case? Has it really helped somebody? Hey, বস্তুটো অকমান analysis কৰা কিন্তু ভাল. It has become political, so I must intervene, I think. No, you are not. Your statement is not at all political, but the question and the narrative seems to be a little bit political. That's why I should intervene, I think. প্ৰথম কথা হ'ল, এইটো এটা পলিটিকেল নেৰেটিভ বেনিফিচিয়াৰীৰ কথাটো. হেণ্ড হোল্ডিং বা সহযোগিতা পৃথিৱীৰ যিকোনো ক্ষেত্ৰতে প্ৰযোজ্য. আমি এতিয়া কওঁ, আমাকে 200 বছৰ শাসন কৰা বা পৃথিৱীৰ অন্যতম এখন উন্নত দেশ ইংলেণ্ডতো 16,000 পাউণ্ড যদি ইনকামৰ তলত হয়, তেওঁলোককো কিন্তু চৰকাৰে ভাত্তা দিয়ে. আনকি বেলেগটো নকওঁৱেই, মই ল'ৰা ছোৱালী যদি কাম কৰা মাক বাপেক আছে, ল'ৰা ছোৱালী চাবৰ কাৰণে পইচা দিয়ে, বৃদ্ধ পেঞ্চনত 85% কিবা এটা হ'লে পইচা দিয়ে, সেইখিনি চব বাদেই দিলোঁ. প্ৰায় 20টামান তেওঁলোকৰ বেনিফিচিয়াৰী স্কিম আছে, জাষ্ট কোনোবাই চালেই হ'ল. কিন্তু আটাইতকৈ ডাঙৰ কথা, চিম্পলি আপোনালোকে ইংলেণ্ড বেনিফিচিয়াৰী মাৰিলেই পাব যে 16,000 পাউণ্ডৰ ইনকামৰ তলত মানুহখিনিয়ে তেওঁলোকে এপ্লাই কৰিলে তেওঁলোকে ইয়াত আমি কোনোবাই আজিলৈ কৈছে হিতাধিকাৰী বনাই দিছে, ইংলেণ্ডৰ মানুহক এলেহুৱা কৰি দিছে. যেতিয়া যিটো আমাৰ ভানু দাই খুব সুন্দৰভাৱে কৈছে যে দ্য ডিছপেৰিটি, যিটো আমাৰ ইনকামৰ যিটো ইকুই ডিষ্ট্ৰিবিউশ্যন অফ ৰিচোৰ্চেছ হ'ব লাগে, সেইটো আমাৰ দেশত নাই, সেইটো আমি স্বীকাৰ কৰিব লাগিব. আমাৰ ইয়াতে ঘৰৰ কাষৰ মানুহজনে এখন মাৰুতি কাৰ চলাই আছে, কাষৰজনে কি কৰিছে, ৰেচন কাৰ্ডৰ চাউলটো কেতিয়া আহিব বাৰু? গতিকে তেওঁলোকে যেতিয়ালৈকে শক্তিশালী, তাৰ উদাহৰণ আছে যে প্ৰেক্টিকেলি এইটো সম্ভৱ হয়. বহু হাজাৰ অৰুণোদয় আঁচনি পোৱা মানুহে এতিয়া অৰুণোদয় আঁচনি এৰি দিছে. তেওঁলোকে কৈছে মানে যে চোৱা, মোৰ ল'ৰাটোৱে দৌৰি চাকৰিটো পালে, এতিয়া অন্ততঃ 37,000-8,000 দৰমহা পায়, মই এই 1,250 টকাটো নলওঁ, এই পইচাটো বেলেগে পাওক. অসমত হৈছে এইটো কথা. প্ৰধানমন্ত্ৰীয়ে এটা আহ্বানত গোটেই দেখোন আমাৰ লাখ নিযুত মানুহে ছাবচিডি অন গেছ চিলিণ্ডাৰ এৰি দিছিল. গতিকে আমাৰ মানুহখিনিক যেতিয়াৰ সহযোগিতাৰ প্ৰয়োজন হ'ব, এতিয়া 1,250 টকা বা চাউলখিনি আমি এতিয়া এচি ৰুমত বহি আছোঁ, আমাৰ কাৰণে সেইটো এটা কিবা দিছে বা ফ্ৰী দিছে চাউল, কিন্তু সেই মানুহখিনিৰ কাৰণে, শ্ৰমজীৱী কৃষিজীৱী মানুহৰ কাৰণে সেই 1,250 টকাটো হয়তো স্কুললৈ টিউশ্যনৰ ফিজ এটা দিয়াত সহায় হয়, হয়তো ডায়েবেটিছ ৰোগীজনৰ দৰৱকেইটা কিনাত সহজ হয়. এই কামখিনি 1,250 টকা মই পলিটিকেল পাৰ্টিৰ নাম নলওঁ, কাৰোবাৰ দৃষ্টিত এইটো টেক্স পেয়াৰ্ছ এক্সচেকাৰ্ছ মানি এনেই খৰচ কৰি দিয়া হৈছে. কিন্তু হেণ্ড হোল্ডিঙৰ কাৰণে, সহযোগিতাৰ কাৰণে তেনেকুৱাবিলাক লাগিব. এতিয়া আপোনাক আৰু এটা শেষ কথা কওঁ, এতিয়া 10,000 টকা মেট্ৰিক পাছ কৰিলে দিয়ে ছোৱালীজনীক, 12,500 টকা দিয়ে হাই ছেকেণ্ডেৰী পাছ কৰিলে, 25,000 টকা দিয়ে গ্ৰেজুৱেশ্যন হ'লে, যাতে পৰৱৰ্তী সময়ত পঢ়িব পাৰে. এইটো কিয় দিছে? কিয় 10 লাখ ছোৱালী কেনেকৈ বেনিফিচিয়াৰী কৰি তুলিছে? এনেকুৱা ফেমিলি হাজাৰ অসমত আছে. কেছ ষ্টাডিজত পোৱা গৈছে যে 3টা ল'ৰা ছোৱালী, বিশেষকৈ আমাৰ বিভিন্ন অঞ্চলত, মই নিৰ্দিষ্টকৈ নকওঁ, যে ল'ৰা দুটাক পঢ়াওঁতে বৰ দিগদাৰ হৈছে, ছোৱালীজনী বিয়া দিব লাগিব হ'ল আৰু মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন, হাই ছেকেণ্ডেৰীত ফাৰ্ষ্ট ডিভিজন পোৱা ছোৱালীকো ডিগ্ৰীত নপঢ়াই বিয়া দিয়ে, কাৰণ পইচা খৰচ হ'ব বুলি. সেই ছোৱালীজনী যদি 25,000 টকা এটা পায়, তেনেকুৱা 25,000 আৰু দিবলৈ আমি হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখন সাজু আছোঁ. উইল কণ্টিনিউ দিছ থিং. ক'ৰবাত পলিটিকেল গেইনৰ কথা আছে তাত? না, পলিটিকেল গেইন, এনেকুৱা ভাল কাম কৰিলে যদি গেইন হয়, তেনেকুৱা হাজাৰ গেইন লাগে আমাক. যদিহে আমি অৰুণোদয় আঁচনিৰ জৰিয়তে 600 কোটি টকা যদি গাঁৱৰ মাজলৈ পঠিয়াই দিছোঁ, তেওঁলোকে সেই পথটো ভেনিজুৱেলা ফ্ৰান্সলৈ নপঠিয়ায়. That particular 600 crores of rupees that circulate amongst the rural area, গ্ৰাম্য অৰ্থনীতিলৈ প্ৰতি মাহে 600 কোটি টকা যায়. এটা বজাৰৰ অৰ্থনীতি চলিবলৈ, গ্ৰাম্য অৰ্থনীতি চলিবলৈ, তালৈ টকা আহিব লাগিব নহয়.
600 কোটি টকাটো ফ্ৰান্সলৈ গুচি নাযায় সেই 600 কোটি টকা মোৰ শদিয়া বা তিয়ক মৰিয়নী চন্তক বা মোৰ ঘগ্ৰাপাৰ চামতাত থাকে গতিকে সেই পইচাটো এইটো আমাৰ ৰুৰেল ইকনমিলৈ এটা কণ্ট্ৰিবিউশ্যন পইণ্ট 1 দ্বিতীয় কথা ছাত্ৰ ছাত্ৰীক শিক্ষাৰে শিক্ষিত কৰিব লাগিব আৰু এইখিনি কাম আমি কৰি যাম ঠিক আৰু আছে পলিটিকেল গেইন যদি ভাবে তেনেকুৱা হাজাৰ পলিটিকেল গেইন হ'ব মই বেছি ডিবেটলৈ নাযাওঁ আজি মই শচীনৰ কিবা এটা প্ৰশ্ন কৰিব খুজিছোঁ চমুকে মই শেষ কৰিব লাগিব 10 মিনিটত নহয় প্ৰশ্ন নহয় মই দুটা কথা মনলৈ আহিলে আৰু কিছু পৰিমাণে এটাটো যিটো ভেলিডেশ্যনৰ কথাটো আহিলে ভেলিডেশ্যনৰ কথাটো আচলতে এইটো ভেলিডেশ্যন বুলি চালে হয়তো নহ'ব অসমৰ কণ্টেক্সটত যদি মই ক'বলৈ যাওঁ কাৰণ গোটেই ভাৰত চৰকাৰে যোৱা কিছু বছৰত যিটো কম্পিটিটিভ ফেডাৰেলিজম প্ৰমোট কৰি আছে তাৰমানে যিটো আমাৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা ফেডাৰেল ষ্ট্ৰাকচাৰটোৰ ভিতৰতো যিমানবিলাক অংশ আছে তেওঁলোকৰ মাজত কেনেকুৱা ধৰণৰ এটা কম্পিটিশ্যন হয় আৰু সেইটো ফেয়াৰলি আৰু ট্ৰান্সপাৰেণ্টলি জাজ কৰাৰ কাৰণে এইটো ব্যৱস্থা গতিকে আমি UNDP ফিগাৰখিনিৰ কথা খুব কৈ আছোঁ কিন্তু নীতি আয়োগে যিখিনি ষ্টেটিষ্টিক্স সময়ে সময়ে আমাক দি আহিছে সেইখিনিও আচলতে ভাৰত চৰকাৰৰ যিটো ব্যৱস্থা ফেডাৰেল কম্পিটিশ্যনটো চোৱাৰ কাৰণে সেইটো এটা গুৰুত্বপূৰ্ণ ব্যৱস্থা আৰু কৰ্পৰেট ভাষাত এটা কোপিটিশ্যন বুলি শব্দ আছে নীতি আয়োগৰ তথ্যটো অসমৰ স্থানবিলাক তলতে আছে গতিকে কোপিটিশ্যন বুলি এটা শব্দ আছে যাৰ অৰ্থ হৈছে মানে কম্পিটিশ্যন আৰু কোঅপাৰেশ্যন দুইটা বস্তু একেলগে মিলাই পেলাই গতিকে সেইটো হিচাপত এই যিখিনি পৰিসংখ্যা সেইখিনি আমি লাইটলি ল'ব একেবাৰে নোৱাৰোঁ কাৰণ ভাৰতৰ যিটো অৱস্থা আছে আৰু হিষ্টৰিকেল কণ্টেক্সটো ভানু ছাৰে আৰু মন্ত্ৰী মহোদয়ে খুব ভালকৈ দাঙি ধৰিছে কিন্তু আপুনিও এটা কথা কৈছে যে হিষ্টৰিকেল কণ্টেক্সটো বাকী ষ্টেটবিলাকৰো আছে এতিয়া এটা সৰু উদাহৰণ মই দিছোঁ যোৱা দুটামান দশকত আমাৰ উজনি অসমত বৃহৎ সংখ্যক খেতিয়কে চাহ খেতিলৈ মাইগ্ৰেট কৰি এটা সময়ত তেওঁলোকৰ চাহৰ দাম কেঁচা চাহত প্ৰতি কেজিত 50 টকা পৰ্যন্ত পাইছিলগৈ আৰু এতিয়া সেইটো ছাডেনলি নামি পেলাই 12 টকা মানুহে পাত উঠাবলৈ বাদ দিছে পাত উঠাই পেলাই দিছে গতিকে এতিয়া সেই তেনেকুৱা ধৰণৰ যিবিলাক সমস্যাবোৰ আমি দেখি আছোঁ সেইবিলাকততো আৰু ধৰক হিষ্টৰিকেল কণ্টেক্সটো অৱদান নাই তাৰপিছত হিতাধিকাৰীৰ কথাটো মই খুব সৰুকৈ টাচ কৰিব খুজিলোঁ মোৰ বোধেৰে অন স্পিৰিট অন প্ৰিন্সিপল য়েছ উই নিড টু ছাপৰ্ট দ্য পিপল হু নিড আৰ ছাপৰ্ট 1250 টকা 1300-1500 টকা সেই পইচাটো আমাৰ কাৰণে ইমান ডাঙৰ এমাউণ্ট নহ'লেও কিছু মানুহৰ কাৰণে আচলতে জীয়াই থকাৰ সম্বল হ'ব পাৰে লগতে ভাৰত এখন কল্যাণকামী ৰাষ্ট্ৰ গতিকে একজেক্টলি কিন্তু তাত যিটো নুৱান্সৰ কথাটো আহে মোৰ বোধেৰে সেই ইমপ্লিমেণ্টেশ্যনটো কিছু পৰিমাণে আৰু বেছি চেকছ এণ্ড বেলেঞ্চেছ লগোৱাৰ প্ৰয়োজন আছে কাৰণ কি হ'ব কিছুমান বেমাৰ থাকে ড্ৰাগ ৰেজিষ্টেঞ্চ বেমাৰ যিবিলাক হয় আপুনি এটা ড্ৰাগ নিয়ন্ত্ৰিত পৰিমাণে লৈ থাকে পিছত গৈ সেই ড্ৰাগটোৱে কাম নকৰা হয়গৈ এইটো ভয় কিন্তু মই কৈছোঁ যিসকল পলিটিকেল মানুহ তেওঁলোকৰ কাৰণেও আছে কাৰণ এটা সময়ত গৈ পেলাই যদি পপুলিষ্ট মেজাৰ হিচাপে এইটো ব্যৱহাৰ কৰিবলৈ ধৰে যে যিখন নেটখন সেইখন আপুনি বহল কৰি গৈ থাকক মানুহ ভৰাই গৈ থাকক নেটখন ফাটি যাব আৰু আপোনাৰ যিটো পলিটিকেল মাইলেজ আপুনি এক্সপেক্ট কৰিব পাৰে সেইটো হয়তো এটা সময়ত নাপাবগৈ I have only one small thing, nothing to do with this discussion. I have to, মই প্ৰথম খবৰলৈ অনুৰোধ জনাইছোঁ আপুনি কনক্লুড কৰাৰ আগতে মই এইটো ক'ব খুজিছোঁ আজি অসমত there is very big danger মানে বহুত বেয়া ডেভেলপমেণ্ট হৈ আছে এটা that is drugs yes very true মানে মই I am at ground level গাঁৱত টাউনতে ঘূৰি থাকোঁ মই দেখিছোঁ আপনি টিভিত আপনার চ্যানেলত এটা ট্যাগলাইন সে নো টু ড্রাগস আর এটা স্ট্র্যাটেজিক্যালি ড্রাগস আপনি স্টোরিজ লৈ পেলাই কেনা কোৱা ইয়াং বয়স ক্লাছ 9-10 এণ্ড চকলেটছ দিছ দেট ই ক'ৰ পৰা আহি আছে এই বস্তুবোৰ মই নাজানো গাঁৱে সোমাই গৈছে ড্ৰাগছ এনেকুৱা আগতে নাছিলে 10 বছৰ আগতে এইবোৰ নাছিলে ইট ইজ মানে ভেৰি ভেৰি ডেঞ্জাৰাছ থিং অসমৰ ইয়াং জেনেৰেশ্যনক ধ্বংস কৰি আছে দয়া কৰি আপুনি আপোনাৰ চেনেলৰ পৰা প্লিজ লঞ্চ এ কেম্পেইন এগেইনষ্ট ড্ৰাগছ ঠিক আছে মই সামৰাৰ আগতে পবিত্ৰৰ সৈতে দুই এটা কথা পাতিম কিন্তু প্ৰদ্যুম্ন গোস্বামী আছে এটা প্ৰশ্ন কৰিব খুজিছে চমুকে সময় কম প্ৰশ্নটো সহজ সুধিবা ভাই মোৰ ভাইয়ে হয় গতিকে টান প্ৰশ্ন সুধি মাজতে অপ্ৰস্তুত নহওঁ থেংক ইউ মই আচলতে প্ৰশ্ন নহয় মই এটা কথা যিটো ছেক্টৰ আমি আচলতে ইয়াৰ পৰা আলোচনাৰ মাজলৈ অনা নাই মই প্ৰদ্যুম্ন গোস্বামী
আলোচনাৰ মাজলৈ নানা ছেক্টৰটো কৈছে আমি এডুকেশ্যন এণ্ড ৰিচাৰ্চ ছেক্টৰটো ইয়াত আমি আলোচনাই নকৰিলোঁ আনটিল এণ্ড আনলেছ আমি এডুকেশ্যন এণ্ড ৰিচাৰ্চ ছেক্টৰটো আলোচনা নকৰিম তেতিয়ালৈকে আমি 5খন ষ্টেটৰ বিষয়টোলৈ আহিব আমাৰ নিয়েৰেষ্ট ষ্টেট ৱেষ্ট বেংগলত 5জন নোবেল লৰেট আছে হুৱেৰেজ আমি ইয়াত 2জন ভাটনাগাৰ এৱাৰ্ড পাইছে অসমত কৰি এজনে পাইছে এতিয়ালৈকে শান্তিস্বৰূপ ভাটনাগাৰ এৱাৰ্ড অসমতে পঢ়ি অসমতে চাকৰি কৰি পোৱা মানুহ এজন আছে আৰু শান্তিস্বৰূপ ভাটনাগাৰ এৱাৰ্ড পাওঁতে ময়ে অন্ততঃ ব্যক্তিগতভাৱে 10জনমান মানুহক বুজাবলগীয়া হৈছিলে শান্তিস্বৰূপ ভাটনাগাৰ এৱাৰ্ডটো কি এতিয়া প্ৰথম কথাটো হ'ল মোৰ খালি দুটা কথা বিকজ আউট অফ দ্য 5 পেনেলিষ্ট 2 অফ দ্য পলিচি মেকাৰ ইজ দেয়াৰ অনাৰেবল মিনিষ্টাৰ ছাৰ ইজ দেয়াৰ এণ্ড অনাৰেবল ছেক্ৰেটাৰী ছাৰ ইজ দেয়াৰ মই দুটা কথা কওঁ প্ৰথম কথাটো হ'ল মই শদিয়াৰ পৰা ধুবুৰীলৈকে বিভিন্ন শিক্ষানুষ্ঠানবিলাকত মোক লেকচাৰ দিবলৈ মাতে কলেজ ইউনিভাৰ্চিটিত গৈ পেলাই যেতিয়া মই তাৰ ছাত্ৰ ছাত্ৰীসকলক সোধোঁ যে ইয়াত থকা কোনোবা ছাত্ৰ ছাত্ৰীয়ে ডিগ্ৰীটো কৰাৰ পিছত ছাউথ কোৰিয়াত পষ্ট গ্ৰেজুৱেশ্যনটো কৰিম বুলি কোনোবাই ভাবেনে কোনোবা এজন ইয়াত ছাত্ৰ ছাত্ৰী আছেনে যোনে হাৰ্ভাৰ্ডত গৈ পেলাই PhDটো কৰিম বুলি ভাবিছে ইয়াত কোনোবা ছাত্ৰ ছাত্ৰী আছেনে যিয়ে গৈ পেলাই নেশ্যনেল ইউনিভাৰ্চিটি অফ ছিংগাপুৰত পঢ়িম বুলি ভাবিছে সেই মফচলীয়া অঞ্চলৰ স্কুল বা কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ এজনেও কিন্তু হাতখন নেদাঙে কাৰণ তেওঁলোকে সেই বিষয়টোৰ প্ৰতি তেওঁলোকৰ কোনো ধাৰণাই নাই যে এই মই বাওনা হৈ চন্দ্ৰলে ছাৰ কেনেকৈ হাতটো মেলিম আজি মই XYZ কলেজ এখন বা স্কুল এখনৰ মাষ্টৰ এজনৰ ল'ৰা বা গেলামালৰ দোকানী এজনৰ ল'ৰা হৈ পেলাই পঢ়ি আছোঁ মই কাইলৈ গৈ ছাউথ কোৰিয়াত গৈ পেলাই পষ্ট গ্ৰেজুৱেশ্যনটো কৰাৰ কথা হাৰ্ভাৰ্ড স্কুল অফ মেডিকেল ছায়েন্সত পঢ়াৰ কথাটো কেনেকৈ ভাবিম এই ক্ষেত্ৰটোত ভুলটো আমাৰ পলিচি মেকাৰ বা আমাৰ শিক্ষকসকলৰ বা আমাৰ ছিষ্টেমটোৰ আমি আমাৰ স্কুল কলেজবিলাকক ফৰেন কলাবৰেশ্যনটোৰ ক্ষেত্ৰত কিন্তু ছাৰ আমি কোনো কাৰণতে আগুৱাই লৈ যাব পৰা নাই আমাৰ ইয়াত প্ৰেষ্টিজিয়াছ ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি আছে তেজপুৰ ইউনিভাৰ্চিটি আছে কটন ইউনিভাৰ্চিটি আছে বা বিভিন্ন কলেজবিলাক আছে এই কলেজবিলাকত যদি আপুনি যায় ফৰেন কলাবৰেশ্যনৰ কনচেপ্টটোৱে আমাৰ নাই এই ক্ষেত্ৰত কিন্তু আমি এটা নিউ পলিচি মেকিং আমাক খুব দৰকাৰ আমাৰ ইয়াৰ মাজতে বহুত ছাত্ৰ ছাত্ৰী আছে যিবিলাকক আমি এনেকুৱা ধৰণৰ ইউনিভাৰ্চিটি বা বিভিন্ন ইনষ্টিটিউশ্যনলৈ লৈ যাব পাৰোঁ প্ৰথম কথা আৰু ছেকেণ্ড কথা ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট কথা UGC DST DBTয়ে বিভিন্ন কলেজৰ হায়াৰ এডুকেশ্যন ছেক্টৰটোত প্ৰজেক্ট দিয়ে আজি মই যদি এপ্লাই কৰোঁ এটা নতুন কামৰ মাজত প্ৰজেক্ট কৰিবলৈ মোক 10 লাখ টকা এটা দি দিব 15 লাখ টকা এটা দি দিব 20 লাখ টকা দি দিব কোনোবাই 50 লাখ টকালৈকে পায় These are all taxpayers' money. কিন্তু প্ৰজেক্টটোৰ আউটকাম এছেছমেণ্ট টোটেলি জিৰ' আনটিল এণ্ড আনলেছ মোৰ এটা প্ৰজেক্টৰ আউটকাম এছেছমেণ্ট প্ৰপাৰলি UGC DST DBTয়ে নকৰিব তেতিয়ালৈকে সেই ছাপ'জ মই মেলেৰিয়াৰ ওপৰতে কাম কৰিবলৈ এটা প্ৰজেক্ট ল'লোঁ মেলেৰিয়াৰ ওপৰত কাম কৰিবলৈ ভাৰতবৰ্ষত মিনিমাম 1000জন মানুহক DSTয়ে প্ৰজেক্ট দিয়ে তাৰ আউটকামটো কি জানেনে ISSN নাম্বাৰ থকা এখন জাৰ্নেলত তেওঁ এটা ৰিচাৰ্চ আৰ্টিকল পাব্লিছ কৰিলেই তেওঁ প্ৰমোশ্যনটো পাব তেওঁ প্ৰজেক্টৰ আপোনাৰ ফাইনেল কমপ্লিশ্যন চাৰ্টিফিকেটখনো ছাবমিট কৰা হ'ব এনেকৈ ৰিচাৰ্চ হয় নেকি আৰু এতিয়ালৈকে আমি API ইণ্ডেক্স কলেজৰ প্ৰফেচাৰবিলাকৰ প্ৰমোশ্যনৰ কাৰণে API লাগে আমাৰ বিভিন্নৰ কাৰণে API লাগে বা বিভিন্ন কথাবিলাকৰ কাৰণে এই প্ৰজেক্টবিলাক কিতাপ এখন ৰিচাৰ্চটো আমি কিন্তু সেই API ইণ্ডেক্স আৰু ISSN নাম্বাৰ থকা এখন জাৰ্নেলৰ ওপৰতে নিৰ্ভৰশীল হৈ আছে যেতিয়ালৈকে আমি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টটোক আমি একাউণ্টেবল নকৰোঁ যেতিয়ালৈকে আমি ৰিচাৰ্চাৰবিলাকক একাউণ্টেবল নকৰোঁ আপোনাক 10 লাখ টকা দিছোঁ এই 10 লাখ টকাৰ পৰা যিটো ৰিচাৰ্চ আউটকাম ওলাব ডেট ৰিচাৰ্চ আউটকাম মাষ্ট হেভ দ্য হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট ইম্পেক্ট যেতিয়ালৈকে হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট ইম্পেক্টটো সেই ৰিচাৰ্চটোত নাথাকিব তেতিয়ালৈকে ৰিচাৰ্চ উইল নট বি কনচিডাৰ্ড এজ এ কমপ্লিশ্যন অফ দ্য প্ৰচেছ এনেকুৱা ধৰণৰ কিছু একাউণ্টেবিলিটি আমাৰ থকাটো দৰকাৰ দিছ ইজ ফৰ ইয়ৰ ইনফৰ্মেশ্যন ছাৰ এণ্ড দিছ ইজ ফৰ দ্য একাউণ্টেবিলিটি এণ্ড ইনফৰ্মেশ্যন এণ্ড পলিচি মেকিং ফৰ দ্য পলিচি মেকাৰ্ছ প্ৰদ্যুন্ম গোস্বামীৰ অবজাৰভেশ্যন আৰু ছাজেশ্যন নিশ্চয় খুব ইতিবাচক আৰু আমি আচলতে নিৰ্দিষ্ট আমি শিক্ষাৰ বিষয়ে প্ৰথম উল্লেখ কৰিছিলোঁ কিন্তু আমি পৰৱৰ্তী সময়ত আন্তঃগাঁথনিমূলক কথা আৰু অৰ্থনৈতিক উন্নয়নৰ কথাত আমি নিজকে সীমাবদ্ধ ৰাখিছিলোঁ আমি টুৰিজমৰ কথা পাতিছিলোঁ গতিকে শিক্ষাৰ কথা মাজে মাজে উনিওকীয়া হৈছিল যদিও সেই কথা পৰৱৰ্তী সময়ত বেলেগ পেনেলত নিশ্চিতভাৱে ডিছকাছ হ'ব শিক্ষা দীক্ষা ইত্যাদিৰ কথাত আৰু শিক্ষাৰ ক্ষেত্ৰত অসমত যিটো আমি অসমৰ টপ 5ৰ কথা পাতি আছোঁ আৰু ভানু ডাঙৰীয়াই কৈছে যে চাহ বাগিচা বা চৰ অঞ্চলৰ উন্নতি নহ'লে এনেই আমি 3 কোটি 5 লাখ মানুহৰ কথা ক'ব নোৱাৰোঁ আৰু আপোনালোকক মই গৌৰৱেৰে জনাব বিচাৰিছোঁ যে বিগত 200 বছৰ হ'ল 24 চনত চাহ উদ্যোগে 200 বছৰ সম্পূৰ্ণ কৰিলে আগতে কি হ'ল বাগিচাৰ এতিয়া 40 লাখ মানুহ আছে বা 50 লাখ মানুহ আছে তাৰ স্কুলখন যদি বেকা হৈ যায় শিক্ষক শিক্ষয়িত্ৰী নাথাকে তেতিয়া মেনেজমেণ্টে মানে যেতিয়া আমি ৰাজনৈতিক ব্যক্তিৰ ওচৰলৈ যাওঁ পলিচি মেকাৰ ওচৰলৈ যাওঁ তেতিয়া কয় না ইটছ
এইটো মেনেজমেণ্টৰ বস্তু বাগিচাৰ মালিকে সাজিব বনাব চাব ইত্যাদি কিন্তু তাৰ বিপৰীতে আজি চাহ বাগিচাত 200খনতকৈ অধিক আদৰ্শ স্কুল হৈছে তেওঁলোকৰ বাবে চাকৰি বাকৰি শিক্ষা সকলো ক্ষেত্ৰতে ৰিজাৰ্ভেশ্যনো কাম কৰা হৈছে এনেধৰণৰ আনুষংগিক মানে অংগনবাড়ী কেন্দ্ৰৰ পৰা আদৰ্শ বিদ্যালয় মহাবিদ্যালয়লৈকে চিন্তা কৰা হৈছে আমি সেইখিনি পৰৱৰ্তী সময়ত পাতিম মই শেষ কৰিবলৈ ওলাইছোঁ কিন্তু দুটামান কথা সুধিব খুজিছোঁ খালি পবিত্ৰ মাৰ্ঘেৰিটাই বিদেশ ৰাজ্যমন্ত্ৰী তেওঁ যিখিনি কাম কৰিব সেইখিনিলৈ আমি গৌৰৱ কৰোঁ আমাৰ অমুকৰ ৰাষ্ট্ৰপতিলৈ দেখিছোঁ বা আমাক দেশক প্ৰতিনিধিত্ব কৰি অমুকলৈ গৈছে আমি গৌৰৱ কৰোঁ কিন্তু তেওঁ আন এটা গুৰুত্বপূৰ্ণ বিভাগৰ দায়িত্বত আছে সেইটো হৈছে বস্ত্ৰশিল্প কিন্তু বস্ত্ৰশিল্পৰ জৰিয়তে অসমে উপকৃত হ'ব পৰা যথেষ্ট থল আছে গতিকে আপুনি অসমক লৈ কিবা চিন্তা কৰিছে নেকি আমি টপ 5 লৈ যোৱাৰ ক্ষেত্ৰত বস্ত্ৰশিল্পই এটা গুৰুত্বপূৰ্ণ ভূমিকা ল'ব পাৰে বস্ত্ৰশিল্পৰ ক্ষেত্ৰত ভাৰতৰ এতিয়া ভলিউম অফ টোটেল টাৰ্ণ অভাৰ অৰ্গেনাইজ ছেক্টৰত $170 billion $170 billion আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়ে আমাক টাৰ্গেট দিছে যে 2030 চনৰ ভিতৰত এইটো $300 billion হ'ব লাগিব তাৰ সমান্তৰালভাৱে আমাৰ যিটো এক্সপৰ্ট সেই এক্সপৰ্ট $37.5 billion টো $100 billion কৰিব লাগিব 2030 ভিতৰত এতিয়া আমি অসমতো আমি বিভিন্ন উদ্যোগ দেখিছিলোঁ প্ৰথমতে ক'ব যে টেক্সটাইল বুলি ক'লে উদ্যোগ আমি অসমত বিশাল উদ্যোগ নহ'লেও মজলীয়া উদ্যোগ আমি দেখিছিলোঁ আমাৰ স্পান মিল্ক জাগিৰোডত আছিল আমি দেখিছিলোঁ এপল ফেব্ৰিক্স আছিল ৰঙিয়াত বা আমি দেখিছোঁ টিহুত আছিল প্ৰাগ বছুমী চিন্থেটিক আছিল অনুপম দাহঁতৰ তাত এই মংগলদৈৰ ফালে এই চিপাঝাৰ মংগলদৈত এইবিলাক যে আছিল কিয় বন্ধ হৈ গ'ল কাৰণ আমি এতিয়া টেক্সটাইল খুব চমুকে ক'ম যে আমাৰ কি আছে আমাৰ হ'ল প্ৰথম কথা হ'ল ফাৰ্ম টু ফাইবাৰ টু ফেব্ৰিকৰ পৰৱৰ্তী কথা আহিলে আমাৰ প্ৰচেছিং ডাইং প্ৰিণ্টিং এটচেট্ৰা তাৰপিছত আহিল এপাৰেলৰ পিছত এপাৰেল ফেশ্বন একেলগে তাৰপিছত এক্সপৰ্ট বা ডমেষ্টিক কনজামশ্যন এতিয়া কথা হ'ল আমি ইয়াত মই এতিয়া ধৰি লওক অনুৰোধ কৰি দিলেই আমি ছাবচিডি বা আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে বিভিন্ন ধৰণৰ সহযোগিতা আগবঢ়ালেও আমি এটা উইভিং মিল ইয়াত খুলিব পাৰোঁনে নোৱাৰোঁ কাৰণ আমি সূতা আনিব লাগিব গুজৰাটৰ পৰা ঠিক আছে আপুনি সূতা তাত প্ৰডাকশ্যন কৰিব কৰিলে আমি কটন উৎপাদন কৰোঁনে আমি কটনো উৎপাদন নকৰোঁ গতিকে ডাঙৰ ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত এটা যুগান্তকাৰী এটা দীৰ্ঘম্যাদী প্ৰকল্প লাগিব যেতিয়া আমি সূতাও বি ইট মেনমেড ফাইবাৰ অৰ নেচাৰেল ফাইবাৰ সূতাৰ পৰা ফাইবাৰৰ পৰা সূতাৰ পৰা কাপোৰ ইত্যাদি কৰিবলৈ হ'লে এইটো এটা টোটেল ভেলু চেইনটোৰ ইয়াত উপস্থিতি থাকিব লাগিব যিটো ক্ষেত্ৰত বিগত 2 শতাব্দী জুৰি মহাৰাষ্ট্ৰ বা ইত্যাদিত আছে এটাই খালী আছে আমাৰ এপাৰেল মেনুফেকচাৰিঙৰ ক্ষেত্ৰত আমি কিছু চিন্তা কৰিব পাৰোঁ কিন্তু আপুনি আগতেও সুধিছে আমি বিভিন্ন সময়ত পাতিছোঁ এটা ছেক্টৰত আমি পৃথিৱীৰ ভিতৰত শীৰ্ষত আছোঁ আই ৰিপিট পৃথিৱীৰ ভিতৰত 1 নম্বৰত আছোঁ ভাৰতৰ ভিতৰত নহয় হেণ্ডলুম পিয়'ৰ যিটো হেণ্ডলুম উইভিঙত হায়েষ্ট নাম্বাৰ্ছ অফ হেণ্ডলুমছ এণ্ড হেণ্ডলুম উইভাৰ্ছ আটাইতকৈ বেছি আছে ভাৰতৰ ভিতৰত অসম আৰু ভাৰতৰ ভিতৰত মানে পৃথিৱীৰ ভিতৰত হ'ব কাৰণ বাকী মই বিভিন্ন ৰাষ্ট্ৰলৈ গৈছোঁ পঢ়িছোঁ সকলোৱে এতিয়া হেণ্ডলুমৰ পৰা পাৱাৰলুম বা মেকানাইজড প্ৰচেছলৈ গোটেই কাপোৰ ছিষ্টেমটো লৈ গৈছে কিন্তু অসমৰ সংস্কৃতিৰ কাৰণে আমাৰ 52% অফ টোটেল হেণ্ডলুমছ এণ্ড হেণ্ডলুম উইভাৰ্ছ আৰ হিয়াৰ ইন নৰ্থ ইষ্টাৰ্ণ পাৰ্ট অফ ইণ্ডিয়া গতিকে আমি তাত কৰিবৰ কাৰণে বিভিন্ন কৰিছোঁ কিন্তু এইটো ভিজিবল নহয় এই মুহূৰ্ততে আমি বিভিন্ন ধৰণৰ শিপিনীক বিভিন্ন ধৰণৰ আমি আপস্কিলিঙৰ বিভিন্ন প্ৰজেক্ট সদিয়াৰ পৰা ধুবুৰীলৈ চলি আছে এইটো ভিজিবল নহয় যদি বিশাল ইণ্ডাষ্ট্ৰী এটা ইয়াত যদি খাৰা কৰিলে তেতিয়া ক'লে পবিত্ৰ কিন্তু টেক্সটাইল মিনিষ্টাৰ মইতো কৰিছিলেই এই মুহূৰ্তত আমি যে কাপোৰ পিন্ধি আছে আমাৰ খুৰীদেউ বাইদেউ ভণ্টিহঁতে এই পাটৰ কাপোৰবিলাকত 15% আমি ৰাজহাঁহ যদিও যাতে পাটৰ সূতা তেনেকুৱা হয় বিভিন্ন গৱেষণা চলি আছে মুগা কেৱল অসমত হয় সেইকাৰণে চাইণ্টিফিক নেম অফ মুগা ইজ এন্থেৰিয়া আছামেনচিছ অসম শব্দটো আছামেনচিছ সেই মুগাৰ কাৰণে গৱেষণা চলি আছে বিভিন্ন ধৰণৰ নতুন সহজ প্ৰজাতি সংৰক্ষণ পৰিৱৰ্তনৰ কাৰণে গতিকে এইবিলাক কাম হৈ আছে আৰু আমি তাঁতৰ শাল দিয়া এইবিলাক ভিজিবল নহয় কাৰণ সিঁচৰতি হৈ থাকে এইখিনি সিঁচৰতি হৈ থাকে গোটেই সমগ্ৰ অসমে কৰি আছোঁ কাম সিদিনাখন এটা এৰী সূতা প্ৰকল্প আমি মুকলি কৰিলোঁ কোকৰাঝাৰত তাৰ গাঁৱৰ মানুহে তাতে সূতাৰ কোকোন দিব পাৰিব এটা কৰিবলৈ গৈ আছোঁ ধৰি লওক এইখিনিতে বৰগাঙত এনেধৰণৰ কিছুমান ক্ষুদ্ৰ আৰু বিভিন্ন জনমুখী প্ৰকল্প কৰিছোঁ কিন্তু দলংখন সাজি দিলে চকুত পৰে কিন্তু শিপিনীৰ তাঁতৰ শালৰ ফুল আমি ইয়াত বহি ধৰিব নোৱাৰোঁ আপুনি যিহেতু বিদেশ এক্সটাৰ্নেল এফেয়াৰ্ছ ডিপাৰ্টমেণ্টৰ আপুনি বিদেশ ৰাজ্যমন্ত্ৰী আমাৰ ইণ্ডিয়ান এম্বেচিবিলাকত এটা কালচাৰেল চেণ্টাৰ থাকে সম্ভৱতঃ 30টামান আছে মই যিমান জানো বিভিন্ন দেশত আছে সেই কালচাৰেল চেণ্টাৰবিলাকত তেওঁলোকে সাধাৰণতে ভাৰতনাট্যম কথাকলি মোহিনীয়াট্যম এইবিলাকত চেছ কৰি থৈ দিছে ট্ৰেইনিঙত
আমাৰ অসমৰ বিহু বা অসমৰ কালচাৰ প্ৰদৰ্শনৰ কোনো ব্যৱস্থা ক'তো নাই মই আপোনাক ৰিকুৱেষ্ট কৰিম আপুনি যিহেতু উত্তৰ পূৰ্বাঞ্চলৰ পৰা গৈছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিনিধিত্ব কৰি ইয়াৰ সংস্কৃতি ইয়াত বা তাৰ সেইবিলাক যি লাইব্ৰেৰী সেই লাইব্ৰেৰীবিলাকত মই যিমান জানো ক'তো আমাৰ অসম বা উত্তৰ পূৰ্বাঞ্চলৰ কোনো মেনশ্যন নাই তাত গতিকে মই আপুনি যিটো আছে গতিকে আমি এইটো অনুৰোধ কৰিব পাৰোঁ যে আপোনাৰ নেতৃত্ব আপুনি থকা সময়তে সেই যিবিলাক ইণ্ডিয়ান কালচাৰেল চেণ্টাৰ লণ্ডন নিউয়ৰ্ক বা বিভিন্ন দেশত আছে সেই ঠাইবিলাকত যাতে কালচাৰেল আমাৰ অসমৰ সংস্কৃতি তাত এটা প্ৰতিফলন হয় সেনেকুৱা এটা ব্যৱস্থা যদি তেতিয়াহ'লে আপোনাৰ উত্তৰটো দিলোঁ ইয়াত দুটা কথা আছে সাধাৰণতে কালচাৰেল চেণ্টাৰবিলাক সাধাৰণতে য'ত প্ৰৱাসী ভাৰতীয়ৰ সংখ্যা বেছি তাত থাকে এতিয়া আমি জানো যে গিৰমিটীয়া আমাৰ যিসকল আজিৰ পৰা কুঁহিয়াৰ খেতি কৰিবলৈ বা অন্য খেতি কৰিবলৈ ব্ৰিটিছসকলে আজিৰ পৰা 100 বছৰ 120 বছৰ চুৰিনামৰ পৰা ফিজিলৈকে বেছিভাগ ৰাষ্ট্ৰলৈ মই গৈছোঁ তাত য'ত মুঠ জনসংখ্যাৰ 30% ভাৰতীয় সেই মানুহখিনিত অসমীয়া নাই তেওঁলোক মূলতঃ দাক্ষিণাত্য আৰু মধ্যপ্ৰদেশ বিহাৰ ইত্যাদি ঝাৰখণ্ড ইত্যাদিৰ গতিকে তেওঁলোকৰ ডিমাণ্ডটো হ'ল তেওঁলোকৰ লোক সংস্কৃতিটো শিকাব পৰা তাত যদি অসমীয়া থাকিলে আমি অসমীয়া যদি ক'ৰবাত 1 লাখ প্ৰৱাসী থাকিলেহেঁতেন তেওঁলোকে ক'ব নাই বিহু শিকাব লাগিব গতিকে ইয়াত আমি তেওঁলোকৰ ডিমাণ্ডটো তেওঁলোকৰ অনুভৱটো আমি চাবলগীয়া হয় এতিয়া দাক্ষিণাত্যৰ ধৰি লওক এতিয়া ছাপ'জ কেৰেলা অন্ধ্ৰ ইত্যাদিৰ মানুহ আছে আমাৰ লাখ লাখ মিলিয়নছ অফ পিপল আৰ ৰিজাইডিং দেয়াৰ আউটছাইড তেওঁলোকে ক'ব ভাৰতনাট্যমটো লাগে গতিকে তেওঁলোকৰ ডিমাণ্ডটোহে সেইটো হ'ল তেওঁলোকৰ ডিমাণ্ড এতিয়া আমি নিজে কি ফিট কৰিম আমি সাধাৰণতে ভাৰতনাট্যমৰ পৰা আমাৰ সত্ৰীয়ালৈকে বিহুৰ পৰা অন্য লোকসংগীতলৈকে টীম যায় কিন্তু শিকোৱাৰ কথাটো তেনেধৰণৰ কথা বতৰা চলি আছে যে কেৱল অসমীয়া বুলি নহয় যিবিলাক প্ৰদেশৰ অন্যান্য প্ৰদেশৰ ধ্ৰুপদী বা পৰম্পৰাগত আমি শিকাইছোঁ নে তাৰ বিষয়ে এটা কথা হ'ব আৰু কিতাপৰ কথা কৈছে আগতে বিভিন্ন কিতাপ গৈছে কিন্তু মই সদ্যহতে আজিলৈকে কোৱা নাছিলোঁ আমাৰ প্ৰকাশন পৰিষদৰ লাচিত বৰফুকনখন আৰু চাহৰ বিষয়ে এখন আৰু এখন কিতাপ 300খন কিতাপ ইতিমধ্যে নিৰ্বাচন কৰা হৈছে পঠিওৱা হৈছে বিভিন্ন সময়ত প্ৰায় 192খন দেশত লাচিত বৰফুকনৰ কিতাপখন লাইব্ৰেৰী ইউনিভাৰ্চিটি ইত্যাদিত থাকিব এইখিনিও কৈছোঁ ঠিক আছে মই শেষত একদম চমুকে ভানু ডাঙৰী আছে শচীন আছে আমি যিটো কৈছোঁ যে টপ 5 ৰাজ্য হ'ব লাগে কি ৰোডমেপ একদম চমুকে ভানু ডাঙৰীয়া কি পৰামৰ্শ টপ 5 হ'বলৈ হ'লে আমি আৰু কি কৰিব লাগিব একেবাৰে চমুকে কি কৰা আছে এইটো আপোনাৰ মাইকত আছে কি কৰা উচিত পৰামৰ্শ ফাৰ্ষ্ট ইনক্লুজিভ গ্ৰোথ আপনি আগতে কৈছোঁ 30% পপুলেশ্যন আৰ মুছলিমছ ইন আছাম আমি মুছলিম নেগলেক্ট কৰি ডেভেলপ হ'ব নোৱাৰোঁ ট্ৰাইবেলছক নেগলেক্ট কৰি চাহ বাগানৰ মানুহক নেগলেক্ট কৰি আমি আগবাঢ়ি যাব নোৱাৰোঁ ফাৰ্ষ্ট থিং ইনক্লুজিভ গ্ৰোথ सबके साथ सबका विकास আমি ট্ৰুথফুলি এইটো বিলিভ কৰিব লাগে ঠিক আছে উই হেভ টু ফলো দ্যাট নাম্বার 1 নাম্বার 2 protect our strengths our culture that is our greatest strength please protect that বহুতখিনি ক'ব পাৰোঁ এই দুইটাই মই কৈ পেলাই তেখেতক ধুনীয়া শচীন এগেইন বহুত হ'ব পাৰে মই দুটা ক'ম আমি অলপ বহিৰ্মুখী হ'ব লাগিব আৰু আমি অলপ এম্বিচিয়াছ হ'ব লাগিব মন্ত্ৰী মহোদয়ে যিটো কথা ক'লে কিছু পৰিমাণে মই ৰিলেট কৰিব পাৰিছোঁ বহুতে মোক প্ৰশ্ন কৰে যে BBCৰ অসমীয়া ছাৰ্ভিচ এটা কিয় নাই BBCৰ অসমীয়া ছাৰ্ভিচ এইটো কাৰণে নাই যে UKত ছাফিচিয়েণ্ট অসমীয়া এক্সপাৰ্ট নাই এটা সময় আছিলে যেতিয়া মই ভাৰতীয় মানুহ দেখিলে তেওঁৰ হাতত যদি বেলেগ ৰঙৰ পাছপৰ্ট দেখা পাওঁ মোৰ লাগে ইনো কিয় ভাৰত দেৰি বাহিৰলৈ যাবলগীয়া হয় কিন্তু এতিয়া মোৰ অলপ দৃষ্টিভংগী কিছু পৰিমাণে ইভলভ হৈছে মই ভাবোঁ যে ভাৰতৰ অসমৰ মানুহ সমগ্ৰ বিশ্বতে বিয়পিব লাগিব অসমৰ মানুহ কেৱল আপোনাৰ অন্ধ্ৰপ্ৰদেশত কৰ্ণাটকাত গৈ ছিকিউৰিটি গাৰ্ডৰ কাম কৰিলেই নহ'ব প্ৰত্যেকটো ছেক্টৰ ব্লু কালাৰ হোৱাইট কালাৰ চব ধৰণৰ চাকৰিত ব্যৱসায়ত বিয়পি পৰিব লাগিব গুজৰাটীসকলৰ নিচিনাকৈ পাঞ্জাৱীসকলৰ নিচিনাকৈ গতিকে সেইকাৰণে মই ক'ম দুটা গুৰুত্বপূৰ্ণ কথা বহিৰ্মুখী হ'ব লাগিব অন্তৰ্মুখী হোৱাটো বাদ দিব লাগিব আৰু এম্বিচিয়াছ হ'ব লাগিব মনৰ পৰিসৰ বঢ়াব লাগিব সুন্দৰ পবিত্ৰ মইতো যদি হিমন্ত বিশ্ব শৰ্মা আকৌ মুখ্যমন্ত্ৰী হ'ব লাগিব আই এম টকিং চিৰিয়াছলি সবল নেতৃত্ব লাগিব নেতৃত্বৰ প্ৰতি আস্থা বিশ্বাস আৰু সহযোগিতা লাগিব কাৰণ নেতৃত্বই আপুনি পথপ্ৰদৰ্শক বা পলিচি মেকিঙত যিসকল থাকে তেওঁলোকৰ প্ৰত্যেকৰে বুথৰ আমাৰ সাধাৰণ এগৰাকী পঞ্চায়তৰ সন্মানীয় প্ৰতিনিধিৰ পৰা শীৰ্ষ নেতৃত্বলৈকে সকলো মানুহ সমৰ্পিত হ'ব লাগিব আৰু সেই সমৰ্পণক আমাৰ হেৰিয়ে কোৱাৰ দৰে
প্ৰত্যেক নাগৰিকে সহযোগিতা আগবঢ়াব লাগিব শান্তি লাগিব শান্তি ইতিমধ্যে বিৰাজমান হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ সমৰ্থন কৰিলে টপ 5 হ'ব গৌৰৱ গগৈ চৰকাৰৰ সমৰ্থন কৰিলে নহ'ব নহয় আচলতে এখন ৰাজ্য চলাবলৈ অভিজ্ঞতা মেধা আৰু এটা কমিটমেণ্ট লাগিব গৌৰৱ গগৈ পাৰিব এতিয়া কম বয়স হৈ আছে ভৱিষ্যতে তেওঁ কঞ্চনজংঘাৰ পৰা যেতিয়া কাঞ্চনজংঘা হ'ব তেতিয়া পাৰিব নিজৰ মাতৃভূমিৰ মাতৃভাষাকো ভাল পাব লাগিব নিজৰ ভাষা সংস্কৃতিক ভাল পাব লাগিব ভূপেন হাজৰিকা বা জুবিন গাৰ্গলৈকে দস্যু ভাস্কৰ ৰংমনৰ পৰা ৰামেশ্বৰ পাঠলৈকে তিয়ক তিলিকিয়ামৰ পৰা ঘগ্ৰাপাৰৰ ভিতৰ গাঁওখনলৈকে সকলোৰ বিষয়ে জানিব লাগিব কেৱল ইফ ওৱান স্পিক্স লাইক এ ব্ৰিটন ইট ডাজন্ট মিন তেওঁ এজন সুপ্ৰশাসক হৈছে ঠিক আছে হিলালি ছাৰ শেষত চমুকে কি আছে এটা পৰামৰ্শ শ্বৰ্টকাট এটা কথা কওঁ CM ছাৰে যোনটো ভেলিডেশ্যনৰ কথাটো কৈছিলোঁ CM ছাৰে কেনেকৈ বুজাইছিলে নীতি আয়োগক আৰু ডোনাৰক মই আপোনাক কওঁ আই ৱাজ এ প্ৰিভি মিটিঙত আছিলোঁ বৰ ইণ্টাৰেষ্টিং কথা তেওঁ কৈছিলে যে আজি আপোনালোকে কৈ আছে যে মোৰ এইটো পেৰামিটাৰত মই ইমান তলত আছোঁ বাট আপুনি যেতিয়া মোৰ বেচিক ফেক্টটো যেতিয়া আপুনি দি দিয়ে ইউ আৰ নট শ্ব'য়িং যে মই লাষ্ট 5 বছৰত বা 10 বছৰত কিমান আগুৱাই গৈছোঁ মোৰ কিমান পেৰামিটাৰত ইম্প্ৰুভমেণ্ট হৈছে দ্যাট ইজ নট শ্ব'য়িং ইন দ্য লিষ্ট চ' ৱেন ইউ আৰ গিভিং জাষ্ট এ বেচিক ফিগাৰ যে আপোনাৰতো এইটো মেটাৰ্নেল এইটো মৰ্টালিটি ইণ্ডেক্সটো আপোনাৰ ইমান তলত হৈ আছে ইউ শ্বুড অলছ' টেল আছ দেট আপুনি 5 বছৰ আগত ৱেন কেৰেলা ৱাজ ডুইং দিছ ইউ আৰ হিয়াৰ চ' দ্যাট ইজ এ কাৰেক্ট এপ্ৰ'চ এই বস্তুটো আমি যদি আমাৰ কথাটো হ'ল আগবাঢ়ি যাবই লাগিব উই হেভ টু এটলিষ্ট টেক 5 or 6 থিংছ য'ত আমি ভাল এণ্ড ট্ৰাই এণ্ড ইম্প্ৰুভ অন দেট বাকীখিনি ঠিক আছে হৈ যাব ধন্যবাদ আমি সামৰিবলৈ ওলাইছোঁ মই আমাৰ মাজত পবিত্ৰ মাৰ্ঘেৰিটা আজি তেখেতে অন্য তেখেতৰ আজি প্ৰগ্ৰেম আছিলে সেই প্ৰগ্ৰেম কেঞ্চেল কৰি আজি আমাৰ মাজত আহিলে তাৰ কাৰণে পবিত্ৰ মাৰ্ঘেৰিটাক আমাৰ প্ৰথম খবৰ পৰিয়ালৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ ভাতৃ পবিত্ৰ আছিলে দীৰ্ঘদিনৰ পৰা পবিত্ৰৰ উত্থানটো দেখিছোঁ আৰু দেখিলে ভাল লাগে পবিত্ৰই কেনেকৈ নিজৰ বিকাশৰ কাৰণে কি কৰিছে কি নাই কৰা সেইখিনি পবিত্ৰক আমি খুব ওচৰৰ পৰা দেখিছোঁ আৰু পবিত্ৰক লৈ আমি গৌৰৱ কৰোঁ পবিত্ৰৰ পৰা আমি বহু আশা কৰিম অনাগত দিনত আমাক অসমক তেওঁ আৰু গৌৰৱান্বিত কৰি দিলে MGBK ভানু ডাঙৰীয়া তেখেতে আমাৰ অনুৰোধ ৰক্ষা কৰি আজি সুদূৰ তেজপুৰৰ পৰা আজি আহি ইয়াত উপস্থিত হৈছে আৰু তেখেতৰ সৈতে দীৰ্ঘদিনৰ এটা সম্পৰ্ক আছে আজি তেখেতক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ আমাৰ প্ৰথম খবৰ পৰিয়ালৰ নিমন্ত্ৰণ ৰক্ষা কৰি আজি ইয়াত উপস্থিত আছে শচীন গগৈ আহিছে দিল্লীৰ পৰা তেখেতেও আমাৰ কথাত অকল এটা টেলিফোন কলত তেখেতে আজি আমাৰ মাজত আহি উপস্থিত হ'ল খুব ধুনীয়াকৈ বহুখিনি কথা ক'লে তাৰ কাৰণে মই প্ৰথম খবৰ পৰিয়ালৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ হিলালি ডাঙৰীয়াৰ লগতো আমাৰ দীৰ্ঘদিনৰ সম্পৰ্ক অসমৰ ক্ৰীড়া আন্তঃগাঁথনি বিকাশত তেখেতৰ বহুখিনি অৰিহণা আছে তেখেতে আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আজি ইয়াত আহিলে তাৰ কাৰণে মই প্ৰথম খবৰ পৰিয়ালৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু যিটো কথা কোৱা হৈছে যে দেশৰ শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত অসম সেইটো আমি সকলোৱে বিচাৰোঁ কিন্তু সেইটো যাতে অলিক কল্পনা সপোন হৈ নৰয় সেয়া যাতে বাস্তৱ হয় সেয়া আমাৰ সকলোৰে কামনা পুনৰবাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰি আমাৰ এই কনক্লেভৰ এইখিনি মই সামৰণি মাৰিছোঁ ধন্যবাদ Now I request our gentlemen on stage to please hold on as we now take the moment of felicitating our core supporters, our sponsors, without whose effort and support this wonderful conclave wouldn't have been possible. Ladies and gentlemen, may I also invite the entire management of Pratham Khobor 24/7. Please welcome on stage Shri Devojit Goswami, the Managing Director, Shri Diganto Madhav Bora, the Executive Director, Shri Prabal Kolita, Shri Abhijit Goswami, and Shri Pranay Bordole, who is already present on stage. May I now invite our sponsors. Please put a big round of applause as we welcome on stage Mr. Vikash Kumar Agarwal, representing Netfi. Please put a big round of applause as we welcome on stage Shri Vikash Kumar Agarwal from the Netfi, Northeastern Development Finance Corporation Limited, championing the entrepreneurial spirit of Northeast. And we take the moment of felicitating Mr. Vikash Kumar Agarwal for extending his support from Netfi. Ladies and gentlemen, may I now invite on stage Mr. Ajit Sharma Borua from Bhogali Zolpan. Please put a big round of applause as we welcome on stage Mr. Ajit Sharma Borua from Bhogali Zolpan.
আৰু নৰ্থ ইষ্ট সামিটৰ সৈতে জড়িত আমাৰ শুভাকাংক্ষী তথা সহযোগিতা আগবঢ়োৱা কেইগৰাকীমান বিশেষ ব্যক্তিক যিহেতু আমি এই মুহূৰ্তত আদৰণি জনাব বিচাৰিছোঁ প্ৰথম খবৰৰ পৰিয়ালৰ তৰফৰ পৰা সম্বৰ্ধনা জ্ঞাপন কৰিব বিচাৰিছোঁ অনুৰোধ জনাম সকলোৱে পুনৰ এবাৰ জোৰে হাত চাপৰি বজাই আমাৰ এই কাৰ্যত সহযোগিতা আগবঢ়াবৰ বাবে Thank you very much. Ladies and gentlemen, please welcome on stage Mr. Sumit Dev from SPM IAS Academy. Thank you, SPM IAS Academy, for extending your heartfelt support towards Northeast Summit 2025 presented by Pratham Khobor 24/7. Thank you very much. May I now invite a representative from our venue partner, Hotel Palacio, for granting us this wonderful space where today we have sown the seed of creativity and innovation. Please welcome our venue partner, Hotel Palacio. Thank you, Hotel Palacio. Ladies and gentlemen, may I now invite on stage Mr. Ujjal Chaudhary from Everyday Spice. Thank you very much. Thank you, dignitaries. You may now take your seats. I wish my heartfelt gratitude to all our panelists and moderator for being a part of this wonderful conclave. May your home be the bridge of innovation. May your home be the epitome of development and nourishment. আমাৰ পৰৱৰ্তী কাৰ্যসূচী হৈছে শলাগৰ শৰাই প্ৰথম খবৰৰ মুখ্য পৰিচালন বিষয়া মঞ্জুতি শইকীয়া তেওঁ শলাগৰ শৰাই আগবঢ়াব আৰু তাৰ বাবে মঞ্জুতি শইকীয়াক মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ শেষত আজি অনুষ্ঠানত উপস্থিত থাকি প্ৰতিগৰাকী অতিথিৰ সৈতে আমাৰ প্ৰতিগৰাকী সদস্যক ধন্যবাদ জনাইছোঁ প্ৰথম খবৰৰ প্ৰতিগৰাকী সতীৰ্থ সাংবাদিকৰ লগতে দৰ্শকলৈ আমাৰ কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ ধন্যবাদ Ladies and gentlemen, respected guests, thank you very much for being a part of Northeast Summit 2025 presented by Pratham Khobor 24/7 Northeast Unbound supported by Oil India Limited fueling India's energy needs Netfi Northeastern Development Finance Corporation Limited championing the entrepreneurial spirit of the Northeast Bhugali Jolpan since 1997 healthy solution SPM IAS Academy shaping brilliance Sigma's Everyday Spices Masala Bina Kya Swad Venue partner Hotel Palacio Adventure of Poddar Group Event partner MKR Events an exceptional experience every time Wardrobe courtesy Papillon Korobi's Boutique and print partner Bookbell এই মুহূৰ্তত প্ৰথম খবৰৰ পৰিয়ালৰ তৰফৰ পৰা পুনৰবাৰ আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ মই ইভা মহন্ত আৰু মই খোখিকা মৃগাশ্ৰী বৰুৱাই লৈছোঁ বিদায় ধন্যবাদ The Northeast Summit, Northeast Unbound. আগবঢ়ালে Supported by Oil India Limited, Northeastern Development Finance Corporation Limited, Netfi, Sigma's Everyday Spices, Bhugali Jolpan, SPM IAS Academy, Wardrobe courtesy Korobi's Papillon, Event partner MKR Events, Print partner Bookbell, Venue partner Hotel Palacio. Initiated by Pratham Khobor 24/7.